নমস্কাৰ ডিভাইছৰ 65 ৰ বিশেষ অনুষ্ঠান মিড মৰ্নিং লৈ আপোনালোকক স্বাগতম জনাইছো ষ্টুডিঅত মই অংকুৰ বৰঠাকুৰ আজি বিদ্যাৰ অধিষ্ঠাত্রী দেৱী সৰস্বতীৰ পূজা কোভিড পৰিবেশৰ পাছত আজি বিদ্যালয় শিক্ষানুষ্ঠানসমূহত দেখা গৈছে এক উৎসাহৰ পৰিবেশ ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ শৈক্ষিক জীৱনৰ উত্তৰণ কামনাৰে দেৱীৰ ওচৰত আজি আশীষ মাগিছে বিদ্যালয়সমূহত যথেষ্ট উৎসাহ ভৰা পৰিবেশ আজি মিড মৰ্নিঙত আমি কোনো আলোচনা নকৰোঁ আজি পোনপটীয়াকৈ আমি এই সৰস্বতী পূজাৰ বিশেষ দিনটোত ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ শিক্ষানুষ্ঠানলৈ যাম ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে আমাৰ সাংবাদিকসকলে মত বিনিময় কৰিব কোভিড পৰিবেশৰ মাজত তেওঁলোকে দৰাচলতে বিগত দিনকেইটাত কিদৰে তেওঁলোকৰ পাঠ গ্ৰহণ কৰিলে আৰু বিদ্যালয় খোলা আজি বেছি দিন হোৱা নাই এই সময়ছোৱাত তেওঁলোকে কিদৰে তেওঁলোকৰ শৈক্ষিক জীৱন আগুৱাবলৈ সক্ষম হৈছে সমাগত High school শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা পৰীক্ষাৰ বাবে কিদৰে ছাত্ৰ-ছাত্ৰী সাজু হৈছে বা যিসকল উচ্চ শিক্ষাৰ ছাত্ৰ-ছাত্ৰী তেওঁলোকে সমাগত ৰাজ্যৰ বিধানসভা নিৰ্বাচনক লৈ কিদৰে সজাগ হৈছে এই সকলো কথা আমাৰ সাংবাদিকসকলে জনাব কেইবাগৰাকীও সাংবাদিক আমাৰ সাজু হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পুনৰতে মই যাব বিচাৰিছো নগাঁওলৈ নগাঁওত আমাৰ বিউৰো তপন কুমাৰ বৰা আছে নগাঁওত ছাত্ৰ-ছাত্ৰীসকলৰ মাজত আজিৰ দিনটোত এই বিশেষ দিনটোত সৰস্বতী পূজাত কি ধৰণৰ উৎসাহ জানিবলৈ গৈছো তপনৰ ওচৰলৈ তপন হয় নিশ্চিত ওপৰত অংকুৰ আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী মা সৰস্বতীৰ পূজা আৰু তাক লৈ এক উখল মাখল পৰিৱেশ সৃষ্টি হৈছে নগাঁৱৰ শিক্ষানুষ্ঠানসমূহত আৰু মই বৰ্তমান উপস্থিত আছোঁ অংকুৰ নগাঁৱৰ ঐতিহ্যমণ্ডিত নগাঁও মহাবিদ্যালয়ত নগাঁও মহাবিদ্যালয়টো পুৱাৰে পৰা ইতিমধ্যে যি সৰস্বতী মাৰ বন্দনাই মুখৰিত হৈ পৰিছে সমগ্ৰ নগাঁও মহাবিদ্যালয় পূজা অৰ্চনা ইতিমধ্যে চলি আছে আৰু ইয়াত ছাত্ৰ ছাত্ৰীসকল আহি সমবেত হৈছে কিন্তু তেওঁলোকে যি কোভিডৰ প্ৰটকল সেই প্ৰটকল অনুসৰি নিৰ্ধাৰিত সংখ্যক ছাত্ৰ ছাত্ৰীহে একেলগে ইয়াত প্ৰৱেশ কৰিবলৈ ব্যৱস্থা কৰি দিছে নগাঁও মহাবিদ্যালয় কৰ্তৃপক্ষই আৰু তাক লৈ পেলাই যদিও বৰ্তমানলৈকে ছাত্ৰ ছাত্ৰী সকলো আহি ইয়াত সমবেত হোৱা নাই কিন্তু কেইমুহূৰ্তমানৰ পিছতে হয়তো যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীৰ নগাঁও মহাবিদ্যালয়ত আগমন ঘটিব কিন্তু নগাঁৱৰ প্ৰতিখন শিক্ষানুষ্ঠানতে আমি পুৱাৰে পৰা দেখুৱাইছিলোঁ যে কেনেদৰে অতি আটক ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে আৰু দেৱী মাৰ আশীষ ল'বলৈ তেওঁলোকে ইয়াত শৰাই শলিতা নৈবেদ্য আগবঢ়াই পূজাৰ্চনা আগবঢ়াইছে এয়া নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আৰু তেওঁলোকো অতি সাজি কাচি আহিছে কাৰণ আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে নিজৰ এক বিশেষ দিন হিচাপে উদযাপন কৰে আজি সৰস্বতী মাৰ ওচৰত আহি তেওঁলোকে পূজাৰ্চনা কৰে কিন্তু এই মুহূৰ্তত যিহেতু মহাবিদ্যালয়ৰ এগৰাকী অধ্যাপিকা মোৰ লগত উপস্থিত আছে কৰবী দেৱী তেওঁ অতি সুন্দৰ গীত গায় গতিকে মই পুনতে অংকুৰ অকণমান দেৱী মাৰ বন্দনাৰে তেওঁ এটি গীত শুনাব বিচাৰিছোঁ DY365ৰ দৰ্শকক বাইদেউ স্বাগতম জনাইছোঁ আজি সৰস্বতী পূজা এই উপলক্ষে আপোনাৰ কণ্ঠৰে এটি সুমধুৰ গীত অসমবাসী ৰাইজক শুনাব বুলি আশা কৰিছোঁ ধন্যবাদ মই এটি সৰস্বতী বন্দনা গাবলৈ ওলাইছোঁ হে হংস বাহিনী জ্ঞানদায়িনী অম্বা বিমলমতি দে অম্বা বিমলমতি দে হে হংস বাহিনী জ্ঞানদায়িনী অম্বা বিমলমতি দে অম্বা বিমলমতি দে জগ শির মোর বনায়ে ভারত বহ বল বিক্রম দে অম্বা বিমলমতি দে হে হংস বাহিনী জ্ঞানদায়িনী অম্বা বিমলমতি দে অম্বা বিমলমতি দে ধন্যবাদ অতি সুন্দৰ কিন্তু নগাঁও ঐতিহ্যমণ্ডিত নগাঁও মহাবিদ্যালয়ৰ সৰস্বতী পূজাৰ আন এক ব্যতিক্ৰমী প্ৰয়াস প্ৰতি বছৰে দেখিবলৈ পাওঁ ইয়াতে প্ৰতি বছৰে সৰস্বতী পূজা উপলক্ষে গ্ৰন্থমেলা অনুষ্ঠিত কৰে কিন্তু এইবাৰ অংকুৰ ইয়াত গ্ৰন্থ প্ৰদৰ্শনী অনুষ্ঠিত কৰিছে গতিকে নগাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ মোৰ লগত উপস্থিত আছে মই তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম এক ব্যতিক্ৰমী চিন্তাৰে আপোনালোকে সৰস্বতী পূজা নগাঁও মহাবিদ্যালয়ত অনুষ্ঠিত কৰে এইবাৰ আপোনালোকে গ্ৰন্থৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছে কি ক'ব
আমি সরস্বতী পূজা কেবল পূজাই নহয়, আমি এটা উৎসৱ আৰু ইয়াৰ জৰিয়তে যাতে দেৱীক পূজা কৰাৰ লগতে এখন গ্ৰন্থ চুই চায় ছাত্ৰ ছাত্ৰীসকলে, সেইটো আমি সদায় প্ৰয়াস কৰি আহিছোঁ। তাৰ লগতে মণ্ডপ সজোৱা কম্পিটিশ্যনো আছে আৰু পাচিৰ প্ৰতিযোগিতা এখনো আছে, যিসকলে যোৱা এসপ্তাহ ধৰি ল'ৰা ছোৱালীখিনিয়ে মানে লেখাবিলাক তেওঁলোকৰ যিটো সৃষ্টিমূলক কামত তেওঁলোকে জড়িত হৈ পাচিৰ প্ৰতিযোগিতা তেওঁলোকে প্ৰস্তুত কৰিছে, সেইখনো আমাৰ আজি বিচাৰক আহি পাইছেহি, তেখেতসকলে বিচাৰক মূল্যায়ন কৰিব। আৰু যিটো আমাৰ গ্ৰন্থ মেলা, যিহেতু ক'ভিডৰ কাৰণে এটা সমস্যা হৈ গ'ল, এটা চৰকাৰী এছঅপি এটা আছে, গতিকে আমি মেলা নকৰি এবাৰ গ্ৰন্থ প্ৰদৰ্শন ব্যৱস্থা কৰিছোঁ। তাতে পুৰণা যিবোৰ প্ৰাচীন গ্ৰন্থ আমাৰ লাইব্ৰেৰীত আছে, বহুত পুৰণা গ্ৰন্থ, আৰু যিখিনি ৰিচেণ্টলি আহি লাইব্ৰেৰীত পাইছেহি, আৰু কলেজৰ শিক্ষকসকলে যিখিনি গ্ৰন্থ লিখিছে আৰু ছাত্ৰ ছাত্ৰীয়ে লিখা গ্ৰন্থবোৰ দুই এখনমান আছে, সেইখিনি আমি প্ৰদৰ্শন কৰিবৰ কাৰণে আমাৰ মুকলি কৰিবৰ কাৰণে আমি নগাঁও জিলা সাহিত্য সভাৰ সভাপতি পৰাণ বৰুৱাদেৱ মাতি আনিছোঁ। আৰু তেখেতে এখন অলপ পাছতে এই প্ৰদৰ্শনী দ্বাৰখন উন্মোচন কৰিব। এক সুন্দৰ ব্যতিক্ৰমী চিন্তা, কিন্তু মই ছাত্ৰ ছাত্ৰীসকলৰ ওচৰলৈকো যাব বিচাৰিম। কি ক'ব বিচাৰা এই মুহূৰ্তত? অতি সুন্দৰকৈ সাজি কাচি আহিছা, মাৰ ওচৰত কেনেধৰণে আশীৰ্বাদ ল'বা, কি বিচাৰিবা? মাৰ ওচৰতো এই বছৰটোৰ কাৰণে আমাৰ যাতে শিক্ষা দীক্ষাত ভাল হয়, সকলোৰে যাতে ভাল হয়, তাৰে আশীষ বিচাৰিম। আৰু লগতে যি পাচিৰ পত্ৰিকাৰ কম্পিটিশ্যন আছে তাতো আমি আগভাগ লৈছোঁ, খুবেই ভাল অভিজ্ঞতা হৈছে নগাঁও মহাবিদ্যালয়লৈ আহি এই সৰস্বতী পূজাৰ পাকখনত। হয়, সৰস্বতী পূজাৰ পিছতে কিন্তু নিৰ্বাচন আহি আছে, গতিকে নিৰ্বাচনৰ বাবে তোমালোকে কেনেধৰণে সাজু হৈছা, কি ক'বা? নিৰ্বাচনৰ বাবেও সাজু হৈছোঁ, যিহেতু নগাঁও কলেজৰো নিৰ্বাচন আহি আছে আৰু ৰাজ্যিকভাৱেও নিৰ্বাচন আহি আছে। এজন ভাল প্ৰাৰ্থীক যাতে আমি ভোট দিওঁ, তাৰ বাবে আমি প্ৰাৰ্থী তেনেকৈ ছিলেক্ট কৰিছোঁ। হয়, নিৰঞ্জন আছে নগাঁও ছাত্ৰ একতা সভাৰ সম্পাদক, কি ক'ব বিচাৰা এই মুহূৰ্তত, কেনে আশীৰ্বাদ ল'বা? আগন্তুক বৰ্ষটো মহাবিদ্যালয়ৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে যি শিক্ষা আছে, যি জ্ঞান আছে, এই জ্ঞানৰ ক্ষেত্ৰত যাতে মায়ে মূৰত আশীষ থয়, সকলো যাতে আগবাঢ়ি যাব পাৰে, তাৰে আমি কামনা কৰিছোঁ। আৰু প্ৰতি বছৰেই আমি এই সৰস্বতী পূজা পাতোঁ, জ্ঞানদায়িনীৰ পূজা, সুন্দৰৰ পূজা নহয়। এইবাৰ ক'ভিড প্ৰটকলৰ কাৰণে আমি গ্ৰন্থমেলা উন্মোচন কৰিব নোৱাৰিলোঁ, গ্ৰন্থ প্ৰদৰ্শনী অনুষ্ঠিত কৰিছোঁ। তাৰ লগতে মহাবিদ্যালয়ৰ প্ৰতিটো বিভাগৰ সহযোগত আমি এখন প্ৰাচীৰ পত্ৰিকাৰ প্ৰতিযোগিতা আয়োজন কৰিছোঁ, প্ৰাচীৰ পত্ৰিকা প্ৰতিযোগিতা হ'ব। তাৰ লগতে আমাৰ ইয়াৰ মঞ্চ সজ্জাৰো কম্পিটিশ্যন হৈছে, সকলোখিনি কৰা হৈছে। হয়, নিশ্চিত ৰূপত মই আন ছাত্ৰ ছাত্ৰীও আছে, মই তেওঁলোকৰ ওচৰলৈকো যাব বিচাৰিম। কেমেৰা পাৰ্চন মই বিকিক অনুৰোধ কৰিম, কেনেকুৱা লাগিছে, কি ক'বা? অতি সুন্দৰকৈ সাজি কাচি আহিছা, আজি তোমালোকৰ কাৰণে এইটো এটা বিশেষ দিন, গতিকে মাৰ ওচৰত কি আশীৰ্বাদ ল'বা, কেনেদৰে আগুৱাই যাবা? খুবেই ভাল লাগিছে, প্ৰতি বছৰৰ দৰে এই বছৰো আমাৰ মহাবিদ্যালয়ৰ একতা সভাই মিলি পেলাই সৰস্বতী পূজাটো আয়োজন কৰা হৈছে। আৰু বিচাৰিছোঁ যে সকলোৰে বৰ্ষটো ভালে কুশলে যাওক, সকলোৱে যাতে নিজৰ নিজৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰে, তাৰে কামনা কৰিছোঁ। তুমি অতি সুন্দৰ গীত গোৱা, গতিকে এই মুহূৰ্তত সৰস্বতী পূজাৰ এই আনন্দমুখৰ পৰিৱেশত এটি কণ্ঠ, তোমাৰ কণ্ঠৰে নিগৰিত গীত শুনাব নেকি? মেঘৰ জলঙা পূৰ্ণিমাৰে চন্দ্ৰমা জাৰত থাৰত থাৰে থৰঙা আপঙে চঙা জ্বলি উঠে দুটিগা জ্বলে মনৰ হাবিল ঠঙা গভীৰ বননিত সোমাই চিকাৰী আঙুলিত খুপি খুপি খোপনি কাৰে হালি যায় পৰে লুটি খাই এন্ধাৰৰ ঘৰ সিংহ পক্ষী। ধন্যবাদ। আধ্যাত্মিকতাৰ মাজতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শৈক্ষিক জীৱনৰ উত্তৰণৰ কামনাৰে দেৱীৰ ওচৰত আশীষ লৈছে। আৰু নগাঁও মহাবিদ্যালয়ে যথেষ্ট এক গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে, পাঠ্যপুথিৰ বিভিন্ন গ্ৰন্থৰ দৰাচলতে তাত মহাবিদ্যালয়খনত প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে সৰস্বতী পূজাৰ লগত সংগতি ৰাখি। এই মুহূৰ্তত মই যাব বিচাৰিছোঁ পোনে পোনে আমাৰ সাংবাদিক শোভনা চৌধুৰীৰ ওচৰলৈ। মহানগৰীৰ সন্দিকৈ মহাবিদ্যালয়ত এই মুহূৰ্তত উপস্থিত আছে আমাৰ সাংবাদিক শোভনা চৌধুৰী। সংগীত সন্দিকৈ মহাবিদ্যালয়ত ছাত্ৰীসকলৰ মাজত যথেষ্ট উৎসাহ দেখা গৈছে, দীৰ্ঘ সময় ক'ভিড পৰিৱেশ আছিল, তাৰ পাছত মহাবিদ্যালয়খনৰ পাঠদান প্ৰক্ৰিয়াও আৰম্ভ হৈছিল, কিন্তু সন্মুখত এতিয়া পৰীক্ষাসমূহ আহি আছে। এনে পৰিৱেশত শোভনা, আজিৰ দিনটোত ছাত্ৰীসকলৰ মাজত কি ধৰণৰ উৎসাহ দেখা গৈছে?
নিশ্চয়কৈ অংকুৰ, আজি সৰস্বতী পূজা বুলি ক'লে কেৱল সন্দিকৈ মহাবিদ্যালয় নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীটো আজি এক উখল মাখল পৰিৱেশ। কাৰণ শিক্ষা জীৱনৰ এটা গুৰুত্বপূৰ্ণ এয়া পূজা হৈছে সৰস্বতী পূজা, আৰু সন্দিকৈ মহাবিদ্যালয়ৰ আমি এয়া পৰিৱেশ দেখুৱাইছোঁ। ভৱেশ আছে, ভৱেশে দেখুৱাইছে পৰিৱেশ। ইতিমধ্যে ইয়াত যি পূজা অৰ্চনা সেয়া অৰ্চনা হৈ গৈছে, দেৱীৰ আশীষ লৈছে ইয়াত ছাত্ৰীসকলে, সকলোৱে মংগল কামনা কৰিছে। কাৰণ তেওঁলোকৰ শিক্ষা জীৱনৰ যিসমূহ, কাৰণ বিগত সময়ছোৱাত অংকুৰ আমি জানো যে কেনেধৰণে সময়বোৰ পাৰ হৈছিলে, গতিকে পাঠদানৰ ক্ষেত্ৰতো কিছু ব্যাঘাত আহিছিলে আৰু স্কুল কলেজসমূহ বন্ধ হৈ আছিলে। আৰু তাৰপিছত সৰস্বতী পূজা আজিৰ দিনটোত, আৰু আজিৰ দিনটোৰে পৰা তেওঁলোকৰ মাজত দেৱীৰ ওচৰত আশীষ লৈ এক তেওঁলোকৰ অংগীকাৰ আছে যে আগন্তুক দিনসমূহত যাতে তেওঁলোকৰ যি শৈক্ষিক জীৱন, সেই শৈক্ষিক জীৱন যাতে তেওঁলোকৰ ভালে কুশলে যায়, তেনেধৰণেৰে কামনা কৰিছে। আশীষ ল'লা দেৱীৰ কি ক'বা, বহুত দিনৰ বহু বিৰতিৰ মূৰত সৰস্বতী পূজা আহিছে স্কুল কলেজত, এটা ভাল লগা পৰিৱেশ, কি ক'বা? নাই, এইবাৰ মই প্ৰথম আহিছোঁ ইয়াতে, বহুত ভাল লাগিছে। হয়তো অইনবাৰৰ নিচিনা ইমান হুলস্থুলীয়া পৰিৱেশ নাই, তথাপিও আশীষ ল'লোঁ, ভাল লাগিছে। স্কুল কলেজ বন্ধ আছিলে, পাঠদানো কিছুসংখ্যক কম আছিলে, গতিকে আগন্তুক এতিয়া পৰীক্ষালৈ কেনেধৰণে সাজু হ'বা? পৰীক্ষালৈ সাজু হৈছোঁ আৰু সেৱাও জনাইছোঁ যাতে ভালদৰে আগবঢ়াই নিয়ে। আৰু এইদৰে ছাত্ৰীসকলে আহিছে, তেওঁলোকে আশীষ লৈছে, তেওঁলোকে কামনা কৰিছে যে আগন্তুক তেওঁলোকৰ যিসমূহ পৰীক্ষা আহিব লগা আছে, গতিকে জীৱনৰ শৈক্ষিক জীৱনটো কেনেধৰণে বিচাৰিছা? শৈক্ষিক জীৱনটো এনেধৰণে বিচাৰিছোঁ যে সমাজৰ কাৰণে কিবা কাম কৰিব পাৰোঁ, এটা ভাল মানুহ হৈ সমাজৰ কাৰণে সেৱা আগবঢ়াব পাৰোঁ, মানে অসমবাসীৰ কাৰণে। কোনিয়াৰৰ? মই থাৰ্ড ছেমিষ্টাৰ এইবাৰ হেণ্ডি গাৰ্লছ কলেজৰে। সন্মুখত নিৰ্বাচনো আহি আছে, গতিকে কেনেধৰণৰ আশা প্ৰত্যাশা বা কিদৰে সাজু হৈছে নিৰ্বাচনৰ বাবেও? এইবাৰ আশা আছে যে যি দলে বিজয়ী হওক, সেই দলে যেন আমাৰ শিক্ষাৰ বাবে, আমাৰ ছোৱালীসকলৰ বাবে, মানে যি কেচেছ হৈ আছে সেইবোৰৰ বাবে মাত দিয়ক, আৰু সেইবোৰৰ বাবে ষ্ট্ৰিক্ট ৰুলছ বনাওক, চ' ডেট মানে আৰু সেনেকুৱা ঘটনা যেন নঘটে, আৰু আমাৰ দেশখনৰ ডেভেলপমেণ্টৰ কাৰণে তেখেতসকলে মানে ষ্ট্ৰিক্ট ৰুলছ বনাওক আৰু লজ বনাওক, তাকে কামনা কৰিছোঁ। পঢ়া শুনাৰ লগতে তেওঁলোকৰ শৈক্ষিক জীৱনৰ লগতে তেওঁলোকে আগন্তুক যি নিৰ্বাচন, সেই নিৰ্বাচনৰ বাবেও তেওঁলোকৰ বিভিন্ন ধৰণৰ আশা প্ৰত্যাশা তেওঁলোকৰ আছে। আৰু এইদৰে সৰস্বতী পূজাৰ দিনটোত সন্দিকৈ মহাবিদ্যালয়ত বিভিন্নজন ছাত্ৰী আহিছে আশীষ ল'বলৈ, কি ক'বা? দীৰ্ঘ বিৰতিৰ মূৰত চৌহদত এক ভাল লগা পৰিৱেশ। মানে হেণ্ডিকট মোৰ এইটো ফাৰ্ষ্ট ইয়েৰ হয়, চ' অফক'ৰ্চ মই এক্সাইটেড হৈ আছোঁ কেনেকুৱা হয় পিছৰ ভিৰখিনি চাই, ভাল লাগিব সেই আৰু। কাৰণ ক'ভিডৰ সময়ত কলেজ বন্ধও আছিল, গতিকে ক্লাছসমূহ বা আগন্তুক পৰীক্ষাৰো কথা আছে, কিদৰে সাজু হৈছা? সাজু হৈছোঁ মানে এতিয়া সৰস্বতী মাৰ আশীৰ্বাদ লৈ পেলাই পৰীক্ষাৰ কাৰণে ৰেডি হ'ম আৰু লাহেকৈ। আৰু এইদৰে যুৱতীসকল আহিছে কাৰণ সৰস্বতী পূজা। সুভানা, আপোনাৰ ওচৰলৈ আকৌ আহিম, আমি এটা বিৰতি ল'ব লাগিব। আৰু বিশেষকৈ শিক্ষাৰ্থীসকলৰ, নগাঁও মহাবিদ্যালয়ৰে হওক বা সন্দিকৈ মহাবিদ্যালয়ৰ ছাত্ৰীসকলে হওক, তেওঁলোকে তেওঁলোকৰ শৈক্ষিক জীৱনৰ উত্তৰণ কামনাৰে আজি দেৱীৰ আশীষ লৈছে। আৰু বিশেষকৈ ৰাজ্যৰ ৰাজনীতিক লৈ তেওঁলোক সজাগ। সমাগত বিধানসভা নিৰ্বাচনত তেওঁলোকে এনে এটা দলে শাসনভাৰ লোৱাটো বিচাৰিছে, যিটো দলে বিশেষকৈ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিব আৰু নাৰীৰ সুৰক্ষাৰ দিশটোৰ প্ৰতি গুৰুত্ব দিব, তেনে এখন চৰকাৰ অহাটো তেওঁলোকে আশা কৰিছে। আজি সৰস্বতী পূজা উপলক্ষে শিক্ষাৰ্থীসকলৰ আজি মন প্ৰাণ উদ্বেলিত দেখা গৈছে। সকলোতে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উৎসাহেৰে শিক্ষানুষ্ঠানসমূহলৈ আহিছে, কিয়নো দীৰ্ঘ সময়ৰ মূৰত কোভিড পৰিৱেশৰ মাজত এটা উৎসৱমুখৰ পৰিৱেশ পোৱা গৈছে নিজ নিজ শিক্ষা অনুষ্ঠানসমূহত। আৰু সৰস্বতী পূজাৰ এই সময়ছোৱাত সকলো শিক্ষাৰ্থীয়ে নিজৰ শৈক্ষিক জীৱনৰ উত্তৰণ কামনা কৰি আজিৰ দিনটোত দেৱীৰ আশীষ লয়। ইতিমধ্যে আমি বিভিন্ন প্ৰান্তৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। এই মুহূৰ্তত যাব বিচাৰিছোঁ মহানগৰীৰ গুৱাহাটী কমাৰ্চ কলেজলৈ। গুৱাহাটী কমাৰ্চ কলেজত এই মুহূৰ্তত আমাৰ সাংবাদিক দিব্যজ্যোতি কলিতা আছে। দিব্য, আজিৰ দিনটোত শিক্ষাৰ্থীসকলৰ মনৰ বুজ লওক, তেওঁলোকে কি কামনা কৰিছে আজিৰ এই বিশেষ দিনটোত? সৰস্বতী পূজা, আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী কমাৰ্চ কলেজৰ ছাত্ৰাবাসত। মই বিশ্ব দেখুৱাইছোঁ এটা ধুনীয়া চেলফি ফ্ৰেমৰ মাজতেই মই বৰ্তমান আছোঁ, আৰু আটক ধুনীয়াকৈ সজাই তুলিছে তেওঁলোকে যিখন তেওঁলোকৰ ছাত্ৰাবাস, সেই ছাত্ৰাবাসৰ চৌহদ। আৰু মোৰ লগত আছে ছাত্ৰাবাসৰ ছাত্ৰসকল, মই তেওঁলোকৰ লগত যাম। যথেষ্ট উৎসাহ তোমালোকৰ মাজত, কিয়নো দেখিবলৈ পোৱা গৈছে যে কোভিড-19 পাছত যদি সকলোৱে উৎসৱ উদযাপন কৰিছে, বিহু আমি উদযাপন কৰিছিলোঁ কিন্তু তেনেকুৱাকৈ নহয়, বিহু আৰু পূজাৰ মাজত এটা ডিফাৰেঞ্চ থাকে, কিয় আমি সকলোৱে অপেক্ষা কৰি থাকোঁ নহয় জানো। বৰ ধুনীয়াকৈ সজোৱা হৈছে কেম্পাছ।
হয় বহুত বহুত তিনি চাৰি পাঁচদিনৰ এইটো বহুত মানে কষ্টৰ মূৰত আমাৰ যি কেম্পাছটো হৈছে, কেম্পাছ আজি সজাই তোলা হৈছে, আমাৰ যিখিনি বৰ্ডাৰ্ছসকল আছে সেইবিলাক দিনে ৰাতিয়ে সমানে কষ্ট কৰি নিজৰ 100% দিয়াৰ পাছত আপোনালোকে দেখিব পাইছে যিমানখিনি পাইছোঁ আমি সজাই তুলিছোঁ আৰু সকলোকে আহ্বান জনাইছে যে আহে আমাৰ কলেজ হোষ্টেলত গুৱাহাটী কমাৰ্চ কলেজ পইচা যাতে আহে আমাৰ সৰস্বতী পূজা চাবৰ কাৰণে। হাতত গীটাৰটো আছেই, ৰাতিও চাগে আড্ডা জমিছে অলপ ইয়াত নহয় জানো, এতিয়াও চাগে আড্ডা জমি আছিলে, অলপ গান চান গান গাই দিলে ভাল হ'ব। ঠিক আছে, গান এটা গাইছোঁ সকলোৱে, কিন্তু একেলগে গাবও লাগিব। 1, 2, 3 Give me some sunshine, give me some rain, give me another chance, I wanna grow up once again. Na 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 na, na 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 na, na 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 na, na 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 na. সৰস্বতী পূজাৰ দিনাখন ধুনীয়া ছিৰিয়াছ গান এটা গালা, কিন্তু মই ভাবি আছিলোঁ যে ৰোমেণ্টিক গান এটাহে ওলাব, কাৰণ যে গোটেই সকলোৱে সাজি কাচি আহিব ধুনীয়াকৈ নহয় জানো। অলপ কথা পাতিম তোমালোকৰ লগত, গানটো আৰু গোৱা হ'ল, পৰীক্ষাও আহি আছে নহয় জানো, তুমি কি পঢ়ি আছা? মই BBA 3rd semester, মই ষ্টুডেণ্ট হয় গুৱাহাটী কমাৰ্চ কলেজত পঢ়ি আছোঁ বাৰু। এতিয়া আমাৰ ধৰি লওক এক্সাম মাৰ্চৰ লাষ্টত নহ'লে এপ্ৰিলৰ ফাৰ্ষ্টতে হ'ব বুলি শুনি আছোঁ আৰু। তাৰ আগতেই পূজা পৰিছে আৰু কৰোণাৰ সময়ত ভালদৰে পঢ়াও হোৱা নাই হয়। কৰোণাৰ সময়টো মানে ক'ব গ'লে ৱেষ্ট হ'ল বুলি ক'ব পাৰি পঢ়া শুনাৰ ক্ষেত্ৰত, কিন্তু বাকী ধৰি লওক যিখিনি ক্ৰিয়েটিভ কালচাৰেল ছাইড আছে সেইবিলাকত ধৰি লওক চবেই যিমানখিনি পাইছে নিজৰ কলাবিলাক ধৰি লওক বিকাশ কৰিব বিচাৰিছে, কিন্তু ধৰি লওক পঢ়া শুনাৰ ক্ষেত্ৰতো বিশেষকৈ একেবাৰে বন্ধ হৈ যোৱাৰ নিচিনা হৈছিলে। তুমি কোন ক্লাছ? মই বিকম 5th semester। নিশ্চয় তোমাৰ লগত মই ৰাজনৈতিক কথা পাতিম, নিশ্চয় ভোট দিয়াৰ পৰা ভোট পৰ্বত নাম আহিছে চাগে। অঁ মোৰ আহিছে, হয়। যিটো ৰাজ্যৰ যিটো পৰিস্থিতি আচলতে শেহতীয়া ৰাজনৈতিক পৰিৱেশটোক লৈ কি ক'বা, এতিয়া কাক ভোট দিবা বা কেনেকুৱা ধৰণৰ সেইটো মোক ক'ব নালাগে, কিন্তু ৰাজনৈতিক যিটো পৰিৱেশ আচলতে যিটো বাতাৱৰণ কি দেখিছা এবাৰ? বাতাৱৰণ এবাৰ কি বিচাৰিছা, মানে কেনেকুৱা ধৰণৰ কি বিচাৰিছা আশা এবাৰ? আশা বুলি ক'বলৈ গ'লে আশাটো বহুতে কৰা হয়, কিন্তু আশামতেতো সকলো বস্তু পোৱা নাযায়, কাৰণ সকলোৱে কয় দিম বা কৰিম, কিন্তু এই কৰিম বা দিমটো থাকি যায়, কৰা বা দিয়া নহয়। ভাবিছোঁ এবাৰ যিহেতু কৰোণাই বহুত অসুবিধা সৃষ্টি কৰি গ'ল, সেইবাবে যাতে নতুন চৰকাৰ হওক বা আগৰবিলাকে আছে সকলোৱে যেনে ভালকৈ কামবোৰ কৰক তাৰে কামনা কৰিলোঁ। আন এজন ছাত্ৰ মোৰ লগত আছে, কি পঢ়ি আছা তুমি? মই বিকম 1st semester হয়। গান গোৱা বুলি শুনিলোঁ, মোক ক'লে গান গাই গান এটা গাব লাগিব এতিয়া। মই সকলোৱে গীটাৰতে সহযোগ কৰিব, আমি হাতে গীটাৰ সকলোৱে হাততালি মাৰিব, সকলোৱে গাব লাগিব, হাততালি বজাই গীটাৰ বজাই দিব পাৰে, এখন গীটাৰ নালাগে। চেনি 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 মাই বিহুতলি তোমাক দেখা পাই চাপি গ'লো যে নিগা মুখনি চাই চাই ভাল লাগে ভয় লাগে তোমাক নেকি কলি জাকপে মন লাগে চেনে লাগে তোমাক দেখি পিৰি জাকপে। কাম কৰি যাব লাগিব, পঢ়িও যাব লাগিব, ফূৰ্তি কৰিব লাগিব নহয় জানো। আজি সকলোৱে অপেক্ষা কৰে আজি দিনটোৰ কাৰণে, সৰস্বতী পূজা আহিব সকলোৱে, কালি চাগে ৰাতি বহুত প্ৰিপেৰেশ্যনো আছিল, ভালকৈ ফেচ প্ৰিপেৰেশ্যন আছিলে নাই কৰা। আপোনাৰ ওচৰলৈ আহিম, আপুনি ইতিমধ্যে গুৱাহাটী কমাৰ্চ কলেজৰ ছাত্ৰাবাসৰ এই আৱাসীসকলৰ মনৰ কথা জনালে, সৰস্বতী পূজা উপলক্ষে তেওঁলোকৰ মাজত যথেষ্ট উৎসাহ দেখা গৈছে আৰু সমাগত বিধানসভা নিৰ্বাচনক লৈও কিন্তু এই ছাত্ৰ সমাজ যথেষ্ট সচেতন হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে প্ৰতিখন শিক্ষানুষ্ঠানতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত যথেষ্ট উৎসাহ দেখা গৈছে, কিয়নো আজি তেওঁলোকৰ বাবে এটা বিশেষ দিন, তেওঁলোকৰ বাবে আজি উৎসৱৰ বতৰা লৈ আহিছে বাগদেৱী সৰস্বতী, আৰু আজিৰ দিনটোত দেৱীৰ ওচৰত আশীষ লৈ তেওঁলোকে শৈক্ষিক জীৱনৰ উত্তৰণ কামনা কৰিছে। অনাগত দিনবোৰত তেওঁলোকৰ যাতে সকলো বাধা বিঘিনি আঁতৰি অতি মসৃণভাৱে তেওঁলোকৰ শৈক্ষিক জীৱন আগুৱাই যায় সেই আশাকে কৰি আজি দেৱীৰ ওচৰত আশীষ লৈছে। ইয়াৰ সমান্তৰালকৈ আমি ছাত্ৰ ছাত্ৰীসকলৰ মনৰ কথাৰ বুজ লৈ আছোঁ, কোভিড পৰিৱেশৰ মাজত তেওঁলোকৰ পাঠগ্ৰহণ কিদৰে হ'ল, পৰীক্ষাসমূহ আহি আছে, কিদৰে তেওঁলোক সাজু হৈছে, বা সমাগত নিৰ্বাচনক লৈ তেওঁলোকৰ ৰাজনৈতিক সচেতনতা কিমান জানিবলৈ আমি চেষ্টা কৰি আছোঁ। এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ শিৱসাগৰলৈ, আমাৰ আপাৰ আছাম ব্যুৰ চিফ
ভাস্কর জ্যোতি দাস আছে শিবসাগরত। ভাস্কর, আপনার ওসরলে আহিছো। সরস্বতী পূজা উপলক্ষে আজির দিনট শিবসাগরত ছাত্র ছাত্রী সকলের মাজত কি ধরনের উৎসাহ দেখা গৈছে? হয় অঙ্কুৰ, আজি বিদ্যাৰ অধিষ্ঠাত্রী দেবী শ্রী শ্রী সরস্বতী দেবীর পূজা, সরস্বতী মার পূজা আর সরস্বতী মা পূজার উপলক্ষে আজি প্রতিখন রাজ্যের প্রতিখন শিক্ষানুষ্ঠানত এক উৎসবমুখর পরিবেশে বিরাজ করেছে আর প্রতিজন শিক্ষার্থী আজি সরস্বতী মার সন্মুখত সাষ্টাঙ্গে প্রণিপাত জনায়। তেওঁলোকে এটাই কামনা করেছে যাতে তেওঁলোকৰ অনাগত যি শৈক্ষিক জীবন, সেই শৈক্ষিক জীবন যাতে তেওঁলোকৰ সফলতার শিখরলে গতি করে, সকলোখিনি বাধা বিঘিনি আঁতৰি যায়, তেওঁলোকৰ পঢ়াত মন বহে, তেওঁলোকৰ কণ্ঠত সরস্বতী মায়ে বাক দিয়ে, তাকে তেওঁলোকে প্রতিগৰাকী শিক্ষার্থীয়ে তাকে কামনা করেছে। আর আমি পুৱাৰে পৰা বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা অঙ্কুৰ পোনপটীয়া সম্প্রচাৰ দেখাবলৈ চেষ্টা করেছো পূজা কেনেদৰে চলিছে, কেনেকে ছাত্র ছাত্রীসকল আজি সাজু হৈছে বা তেওঁলোকে কি কি আজি আশীষ বিচাৰিব সরস্বতী মাৰ পৰা, সেই সকলোখিনি কথা জানিবৰ কাৰণে আমি বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা পোনপটীয়া সম্প্রচাৰ দেখুৱাই আছো। বর্তমান মই উপস্থিত আছো শিবসাগর ছোৱালী মহাবিদ্যালয়ৰ, যিখন আমাৰ ছোৱালী মহাবিদ্যালয়ৰ যিটো গাৰ্লছ হোষ্টেল আছে, ছাত্ৰী নিবাস আছে, তাত উপস্থিত আছো। তাৰ ছাত্ৰীসকলো বৰ্তমান পুৱাৰ যি পূজা অৰ্চনা, সেই পূজা অৰ্চনা কৰাৰ অন্তত তেওঁলোকে বৰ্তমান হোষ্টেললৈ আহিছে, হোষ্টেলত তেওঁলোকে সাজি কাচি পুনৰ ওলাই যাব। মই আকৌ কওঁ অংকুৰ যে আজি শিক্ষাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ এই দিনটোতে তেওঁলোকে সৰস্বতী মাৰ ওচৰত আশীষ বিচাৰিব তেওঁলোকৰ অনাগত শৈক্ষিক জীৱনৰ কাৰণে, আৰু আজিৰ পৰা এটা নতুন পণ লৈ তেওঁলোকে তেওঁলোকৰ শিক্ষাগত জীৱন আগবঢ়াই নিব। মই গতিকে মূলত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে ইয়াত, মই তেওঁলোকৰ ওচৰলৈ যাম, তেওঁলোকেনো আজি কি কি কৰিব বা সৰস্বতী মাৰ ওচৰত আশীষ লোৱা নাই সেই সম্পৰ্কে মই জানিবলৈ এগৰাকী ছাত্ৰী আছে, মই তেওঁৰ ওচৰলৈ যাম। যিহেতু আজি ছাত্ৰীসকলৰ কাৰণে এটা যথেষ্ট গুৰুত্বপূৰ্ণ দিন, আজি সরস্বতী মাৰ ওচৰত সকলোৱে আশীষ বিচাৰিব তেওঁলোকৰ যাতে শিক্ষাগত জীৱন সফলতাৰ শিখৰলৈ গতি কৰে, কি ক'বা? নিশ্চয়কৈ আপোনালোকৰ চেনেল জৰিয়তে পুনৰবাৰ মই সমগ্ৰ অসমবাসীলৈ সৰস্বতী পূজাৰ ওলগ যাচিছোঁ। আৰু আমাৰ ৰংপুৰ, বিগত বৰ্ষবোৰৰ দৰে আমাৰ ৰংপুৰ ছাত্ৰীনিবাসতো এইবাৰ সৰস্বতী পূজা অনুষ্ঠিত কৰা হৈছে। আপোনালোকে ইতিমধ্যে গম পাইছে কলেজতো ইতিমধ্যে সৰস্বতী পূজা হৈ গ'ল, পূজাভাগ বৰ্তমানো চলি আছে আৰু আমাৰ ইয়াত ইতিমধ্যে শেষ হৈছে আৰু ছোৱালীবোৰ ওলাই যাবলৈ লৈছে। সৰস্বতী পূজা বিশেষ বুলি ক'লে আমাৰ শিক্ষাৰ্থীসকলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ এই দিনটো, কাৰণ এই দিনটোতে আমি সৰস্বতী মাৰ ওচৰত আশীৰ্বাদ লওঁ যাতে আমাৰ অনাগত দিনত আমি শিক্ষাৰ দিশতেই হওক বা অন্যান্য দিশতেই হওক আমি আগবাঢ়ি যাব পাৰোঁ। সেইবাবে আজি মা সৰস্বতীৰ ওচৰত এয়াই আশীষ বিচাৰিছোঁ যে আমাৰ সকলোৰে আহিবলগীয়া দিনবিলাক সুখৰ হওক, শান্তিৰ হওক, আমাৰ যাতে শিক্ষা জীৱনটো যাতে আৰু উজ্জ্বল হওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ। কিন্তু আৰু এটা কথা অংকুৰ জম, সৰস্বতী পূজা দিনটো আচলতে সুন্দৰতা, নিজকে সুন্দৰকৈ প্ৰদৰ্শন কৰাৰ দিন নহয় প্ৰকৃতাৰ্থত, গতিকে সকলো মই ছাত্ৰ ছাত্ৰীসকলো এটাই অনুৰোধ কৰোঁ যাতে তেওঁলোকে আজি এটা পণ লওক, যিহেতু সৰস্বতী মাৰ ওচৰত তেওঁলোকে পণ লওক যে তেওঁলোকে তেওঁলোকৰ যি শিক্ষাগতিক দিশক যাতে তেওঁলোকে এটা পাৰদৰ্শিতাত তেওঁলোকে কৰিব পাৰে, পাৰদৰ্শিতা দেখুৱাব পাৰে, তাৰ যেন পণ লওক, তাকে মই প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীলৈ মই শুভকামনা জনাইছোঁ যে সৰস্বতী মাৰ সৰস্বতী পূজাৰ দিনটোতেই তেওঁলোকে বাছি লওক, তেওঁলোকে এটা প্ৰতিজ্ঞা লওক বা তেওঁলোকে পণ লওক। আন এগৰাকী ছাত্ৰী আছে, ধুনীয়াকৈ সাজি কাচি আছে, পুৱাৰ ভাগত পূজা হয়তো কৰিলা, কি আশীষ বিচাৰিলা আজি দিনটো? হয়, ধন্যবাদ। মানে মাৰ ওচৰত আমি এইটোৱে বিচাৰিলোঁ যাতে আমাৰ অনাগত দিনবোৰ যাতে ভালে কুশলে যায় আৰু সকলোৰে পঢ়াৰ মানে আশীষ বিচাৰিলোঁ, সেয়াই আৰু সৰস্বতী মাৰ ওচৰত। মই দেখুৱাই গৈছোঁ শিৱসাগৰ যি ছোৱালী মহাবিদ্যালয়ৰ এক একাংশ ছাত্ৰী, আৰু এটা কথা, ছাত্ৰীসকল বহুত আছে ভিতৰত কিন্তু তেওঁলোকে নিজকে আচলতে সজাই পৰাই তুলিছে, কাৰণ তেওঁলোক ওলাই যাব, পোৱাৰ ভাগত পূজা হৈ গৈছে, গতিকে আমি বহুত চেষ্টা কৰি আছোঁ তেওঁলোকক আনিবৰ কাৰণে কিন্তু অহা নাই। কি নাম, কি নাম তোমাৰ? লোনা বৰুৱা। লোনা বৰুৱা, পূজা কৰিলে নাই পোৱাৰ ভাগত? কৰিলোঁ। কি বিচাৰিছা যিহেতু আজি এটা অতিশয় গুৰুত্বপূৰ্ণ দিন বিশেষকৈ শিক্ষাৰ্থীসকলৰ কাৰণে, ওলাই যাবা জানো, কিন্তু পূজা কি কি সৰস্বতী মাৰ ওচৰৰ পৰা আশীষ বিচাৰি? আমি বিচাৰিছোঁ চবৰে যাতে মংগল হওক, পঢ়া শুনা সকলোৰে ভাগ হয়, বিশেষকৈ পৰীক্ষা আহি আছে যিহেতু সকলোৰে পৰীক্ষাবোৰ ভাল হওক, চবেই ভালদৰে থাকে, সেয়াই আৰু। হয়, মই কৈছোৱেই আজি দিনটো তেওঁলোকে সহপাঠীসকলৰ লগতে আছে দিনটো, মোৰ লগত আন এগৰাকী ছাত্ৰী আছে, মই তোমাক মোৰ কাষলৈ মাতিম। কি নাম তোমাৰ? কি কৰিলা পুৱাৰ ভাগত, পূজা কৰিলা নে নাই কৰা? কৰিলোঁ। পূজা কৰিলা, যিহেতু আজি অতিশয় এটা গুৰুত্বপূৰ্ণ দিন তোমালোকৰ কাৰণে, গতিকে আমাৰ সৰস্বতী মাৰ ওচৰত কি আশীষ বিচাৰিলা বা দিনটোৰ কেনেদৰে তোমালোকে উদযাপন কৰিলা? আজি সৰস্বতী পূজা ৰাতিপুৱাৰ পৰা প্ৰিপেয়াৰ কৰি আছোঁ, এতিয়া কলেজলৈ যোৱাই নাই, যাম সেই ধূপ ধূনা জ্বলা বুলি। হোষ্টেলতে কৰিলোঁ পূজা মেমৰ লগত, প্ৰসাদ খালোঁ। ভাস্কৰ, যিহেতু ৰাজ্যৰ বিধানসভা নিৰ্বাচন সমাগত, নিৰ্বাচনক লৈ ৰাজনৈতিকভাৱে আমাৰ শিক্ষাৰ্থীসকল কিদৰে সচেতন হৈছে, যিহেতু ছাত্ৰ সমাজে নিৰ্বাচনত কিন্তু গুৰুত্বপূৰ্ণ ভূমিকা ল'ব?
হয় অংকুৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ আপুনি প্ৰশ্ন কৰিছে যেতিয়া নিৰ্বাচন সমাগত 2021 চন নিৰ্বাচন মই প্ৰাঞ্জনা আছে প্ৰাঞ্জনা আছে তোমাৰ প্ৰাঞ্জনা যেতিয়া 2021 চন নিৰ্বাচন আহি আছে গতিকে ছাত্ৰ সমাজে কিন্তু এই যে নিৰ্বাচনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা দেখা গৈছে গতিকে তোমালোকৰ কি তোমালোকে কি বিচাৰা বা তোমালোকে কেনেধৰণে অংশগ্ৰহণ কৰাটো ৰাজনৈতিকভাৱে তোমালোকে বিচাৰা নিবিচাৰা বা কি কি ক'বা 2021 চন নিৰ্বাচন যিহেতু আহি আছে পোনপ্ৰথমে মই এইটো কথা ক'ম যে গণতান্ত্ৰিক দেশ এখনত প্ৰত্যেকৰে অধিকাৰ আছে যে তেওঁলোকৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব এই ক্ষেত্ৰত দেখা যাব যে আমাৰ যুৱচামে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব কাৰণ আমাৰ যুৱ ভোটাৰ সংখ্যা এবাৰ যথেষ্ট বেছি আৰু যুৱকসকল বিশেষকৈ যুৱক যুৱতীসকলে বিবেক ভোট দিব লাগে কোনো পাৰ্টি চাই দিব নালাগে কোনো দল চাই দিব নালাগে যিজন যোগ্য প্ৰাৰ্থী হয় সেই যোগ্য প্ৰাৰ্থীক ভোট দিব লাগে যাতে সেই যোগ্য প্ৰাৰ্থীজনে আমাৰ বাবে কাম কৰিব পাৰে আমাৰ যুৱচামৰ বাবে কাম কৰিব পাৰে বয়সস্থসকলৰ বাবে কাম কৰিব পাৰে আমাৰ সমাজখনৰ বাবে কাম কৰিব পাৰে মই কৈছোঁ প্ৰাঞ্জনা তেওঁ নিজৰ যিটো মত ইতিমধ্যে প্ৰকাশ কৰিছে খুব ধুনীয়াকৈ তেওঁ নিজৰ মন্তব্যটো প্ৰকাশ কৰিছে মই যথেষ্ট সংখ্যক ছাত্ৰী আছে মই তেওঁলোকৰ ওচৰলৈ যাম তেওঁলোকেও এতিয়াও ধৰক তেওঁলোকৰ বহুত যথেষ্ট কাম বাকী আছে তেওঁলোকে ভণ্টি অকণ ওচৰলৈ আহা আজি যিহেতু এটা বিশেষ দিন ছাত্ৰীসকলৰ কাৰণে আজি এই দিনটোত পুৱাৰ ভাগত পূজা অৰ্চনা কৰিলা কি বিচাৰিলা সৰস্বতী মাৰ পৰা কি আশীষ বিচাৰিলা তোমালোকে আমি ৰাতিপুৱাই সৰস্বতী মাৰ চৰণত বন্তি জ্বলাই সৰস্বতী মাৰ ওচৰত আশীষ জনালোঁ আমাৰ ভৱিষ্যত অনাগত আমাৰ পঢ়াৰ ক্ষেত্ৰত যাতে আমি সুফল অৰ্জন কৰিব পাৰোঁ পৰিয়ালৰ লগতে মহাবিদ্যালয় ৰংপুৰ ছাত্ৰীনিবাসলৈ গৌৰৱ অৰ্জন কৰিব পাৰোঁ তাৰে আশীষ বিচাৰিলোঁ মই কৈছোঁৱেই অংকুৰ আপুনি যিটো ৰাজনৈতিক তেওঁলোকৰ যিটো তেওঁলোকে ভিউ বিচাৰিছিল বা তেওঁলোকে কিভাৱে 2021 চন নিৰ্বাচন সম্পৰ্কত এগৰাকী ছাত্ৰীয়ে খুব সুন্দৰকৈ ধুনীয়াকৈ তেওঁ নিজৰ যিটো মনৰ ভাৱ সেই মনৰ ভাৱটো প্ৰকাশ কৰিছে মই যিহেতু আন একাংশ ছাত্ৰী আছে মই তেওঁলোকৰ ওচৰলৈ যাম তেওঁলোকৰ পৰা আচলতে কিছু কথা মই জানিবলৈ চেষ্টা কৰিম যিহেতু আৰু কিছু সময়ৰ পিছতে তেওঁ হোষ্টেলৰ পৰা ওলাই যাব ভণ্টি কি নাম তোমাৰ কি নাম তোমাৰ দীপশিখা দত্ত কি আজি কেনেকুৱা ধৰণৰ প্লেন আছে কি কৰিবা আজি আজি এনেই ফাৰ্ষ্ট শিৱসাগৰত এবাৰ ফাৰ্ষ্ট সৰস্বতী পূজা চাম গতিকে যাম আৰু কি নাম তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী ৰীমা দত্ত কি কৰিবা আজি আজি বিশেষ দিন শিক্ষাৰ্থীসকলৰ বাবে আজি বিশেষ দিন কি কৰিম বুলি আজি কলেজলৈ যাম তাৰপিছত সেৱা চেৱা কৰিম আৰু তাৰপিছত অকণমান ফুৰিম আৰু সিমানে মই দেখুৱাই গৈছোঁ শিৱসাগৰ যি ছোৱালী ভাস্কৰ ধন্যবাদ জনাইছোঁ আপোনাক এই ছাত্ৰীসকলৰ মনৰ কথা আমাৰ দৰ্শকসকলক জনোৱাৰ বাবে তেওঁলোকে শৈক্ষিক জীৱনৰ উত্তৰণ কামনা কৰি দেৱীৰ ওচৰত আজি আশীষ লৈছে সমান্তৰালকৈ নিৰ্বাচনক লৈ সমাগত নিৰ্বাচনক লৈ কিন্তু শিক্ষাৰ্থী সমাজ যথেষ্ট সচেতন তেওঁলোকৰ মন্তব্যৰ পৰা সেই কথা ইতিমধ্যে পৰিস্ফুট হৈছে এই মুহূৰ্তত লখিমপুৰলৈ যাব বিচাৰিছোঁ আমাৰ লখিমপুৰৰ ব্যুৰ' কৰুণা কৃষ্ণনাথ সাজু হৈ আছে এই মুহূৰ্তত কৰুণা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি এটা বিশেষ দিন ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো এটা বিশেষ দিন হিচাপে সকলোৱে মানি আহিছে আৰু আজিৰ দিনটোত তেওঁলোকে দেৱীৰ ওচৰত আশীষ লৈছে শৈক্ষিক জীৱনৰ উত্তৰণ কামনাৰে বিধানসভা নিৰ্বাচনৰ সমাগত নিৰ্বাচনক লৈ তেওঁলোকৰ সচেতনতা জানিবলৈ চেষ্টা কৰিব লগতে কোভিড সময়ছোৱাত তেওঁলোকৰ পঢ়া শুনা কিদৰে আগবাঢ়িল সেয়াও জানিবলৈ চেষ্টা কৰক সন্মুখত যিহেতু পৰীক্ষাসমূহ আহি আছে কৰুণা হয় অংকুৰ আচলতে আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী দেৱীৰ বাগবন্ধনৰ আজি মুখৰিত হৈছে সমগ্ৰ শিক্ষানুষ্ঠানসমূহ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ লখিমপুৰ এখন আশাৰী শিক্ষানুষ্ঠান লখিমপুৰ বালিকা মহাবিদ্যালয় প্ৰাংগণত উপস্থিত আছোঁ ইয়াত পূজাৰ আয়োজন অব্যাহত আছে সমান্তৰালভাৱে মোৰ লগত এই মহাবিদ্যালয় বহুসংখ্যক ছাত্ৰী আছে তেওঁলোকৰ কাষলৈ মই পোনপটীয়াকৈ যাবলৈ চেষ্টা কৰিম আচলতে কেনেকুৱা এক পৰিৱেশৰ মাজেৰে কোভিডৰ পাছত আচলতে কেনেধৰণে সৰস্বতী পূজাৰ আয়োজন অব্যাহত আছে বা তেওঁলোকৰ মনৰ ভাৱ কেনেকুৱা মই তোমাৰ কাষলৈকে আহিছোঁ যে দীৰ্ঘ সময় আমি কোভিড আক্ৰান্ত হিচাপে আমি থাকিলোঁ কোভিডে আমাক পৰিৱেশ পৰিস্থিতি সলাই দিলে তাৰ পাছত আজি তাৰিখত সৰস্বতী পূজা তোমালোকে উলহ মালহেৰে আয়োজন কৰিছে কেনেকুৱা অনুভৱ হৈছে অনুভৱটোতো ভালেই হৈছে বাৰু বহুত দিনৰ মূৰত আহিছোঁ এনেকৈ আৰু এবাৰ প্ৰথম আমাৰ হয় সেইকাৰণে তুমি কোন ইয়াত পঢ়িছা ফাৰ্ষ্ট ইয়েৰ হয় আৰু তুমি প্ৰথম এই কলেজত প্ৰথম কেনেকুৱা এক্সাইটমেণ্ট কেনেকুৱা এক্সাইটমেণ্ট বহুতেই হৈছে আৰু পঢ়া শুনা কেনেকৈ চলি আছে পঢ়া শুনা চলাই লৈছোঁ আৰু মাজে মাজে কোভিডৰ সময়ছোৱাত দীৰ্ঘ সময় এটা পাৰ হৈ গ'ল সেই সময়ছোৱাত তোমালোকৰ পঢ়া শুনাবিলাক কেনেধৰণে তোমালোকে আগবঢ়াই নিছিলা ঘৰতে থাকি ঘৰতে আছিলোঁ কলেজত বা স্কুলটো ক'লৈকো যাব পৰা নাছিলোঁ তেতিয়া ঘৰতে পঢ়িছিলোঁ আৰু আজি কি আশা কৰিবা সৰস্বতী দেৱীৰ পৰা আজি এবাৰ যিহেতু প্ৰথম আশা বিশেষ বেলেগ নহয় আৰু যাতে এখন স্কুলৰ পৰা যাতে ভাল মানে কলেজৰ পৰা ভালদৰে যাতে ৰিজাল্ট কৰি পেলাই ওলাই যাব পাৰোঁ সেইটোৱে আশা আৰু তুমি কিহত পঢ়ি আছা প্ৰথম কলেজত কেনেকুৱা অনুভৱ আজি প্ৰথম সৰস্বতী পূজা কলেজখনত আহি কলেজখনত পঢ়িও ভাল লাগিছে ক্লাছ কৰিও ভাল লাগিছে আজিতো আৰু ভাল লাগিছে আজি সৰস্বতী পূজা যিহেতু সাজি কাচি ওলাই আহিব পাৰিছোঁ আমি বহুত ভাল লাগিছে দীৰ্ঘ সময় কোভিডে আমাৰ গোটেই সময়খিনি বেলেগ ধৰণে লৈ গ'ল সেই সময়ছোৱাত তোমালোকৰ পঢ়া শুনাবিলাক কেনেকৈ আৰম্ভ হৈছিল আৰু আজিৰ তাৰিখত সৰস্বতী দেৱীৰ পৰা তোমালোকে কি আশা কৰিবা
কোভিড-19 আমি ঘরত থাকি আমাতো এনে কলেজৰ উলাহিব পৰা নাছিলো তাকে অনলাইন ক্লাছ হৈছিল আমাৰ অনলাইন ক্লাছ কৰিলো তাবা কলেজ খুলতে কলেজ আহিলো কলেজৰ আহিও ভাল লাগিলে প্ৰথম দিনা তাবা এটো আখা গৈ যাতে কলেজখনৰ পা ভালকে পাছ কৰি উলাই যাব পাৰো ইতিমধ্যে সেৱা হৈ গৈছে সেৱা হল হয় ধন্যবাদ জনাইছো আসলে প্ৰতিগৰাকী ছাত্ৰী এটাই কথা আজি দিনটোত মুকলি মনেৰে তেওঁলোকে ওলাই আহিবলৈ সক্ষম হৈছে আৰু মুকলি মনেৰে বালিকা মহাবিদ্যালয়ৰ ছাত্ৰীসকলে সৰস্বতীৰ ওচৰত তেওঁলোকে আশীষ বিচাৰিছে আগন্তুক সময়ছোৱা যাতে সুখেৰে পাৰ হয় সুন্দৰকৈ পাৰ হয় তাৰ লগে লগে মই কথা পাতিম এগৰাকী নৱপ্ৰজন্মৰ ছাত্ৰী হিচাপে সমাগত নিৰ্বাচন গোটেই গণতন্ত্ৰক লৈ নিৰ্বাচনক লৈ তোমালোকৰ আচলতে ধাৰণা কেনেকুৱা আজি তাৰিখত আমি সাধাৰণ এজন ভোটাৰ হিচাপে আচলতে আমি কি ধাৰণাৰে আমি কেনেধৰণে আগবাঢ়িব লাগে ভোটার হিসাবত আমি প্রথমতে কব গেলে আমি এটা এজন নাগরিক হয় ভারতের নাগরিক হিসাবে আমি নাগরিক হিসাবে যখন দায়িত্ব পালন করে যাব লাগে সেখিনি কব পাৰিম এতিয়া এখন সুস্থ গণতন্ত্রের কারণে আমার দায়িত্ব কি আমি প্রতিটি নির্বাচন হয় নির্বাচন সময় আমি ভোটার হিসাবে কোনোবা দলক কোনোবাই সমর্থন করে পার্টিক সমর্থন করে প্রার্থীক সমর্থন করে সেই ক্ষেত্রে নবপ্রজন্ম এগারী যুবতী হিসাবে তুমি কি বলে কোবা পলিটিক্সের উপর তেনেকে মোর মানে এটা একো হেৰি নাই হলো এখন সুস্থ গণতন্ত্র আশা করো হয় হয় ধন্যবাদ জানাইছো তার লগে মই কথা পাতিম অকমান আগলে আহিবা কি কবা আজি সরস্বতী পূজা কেনে ধরনের সরস্বতী দেবীর পৰা তোমালোকে আশীষ বিচাৰিবা আগন্তুক সময়খিনিৰ কাৰণে আগন্তুক সময় যাতে আমার মোৰ লগতে সকলোৰে ভাল হয় তাকে কামনা কৰো যেহেতু সরস্বতী বিদ্যাৰ দেৱী হয় ন তো সকলোৰে রিজাল্টবোৰ অবশ্যই ভাল লাগে আৰু তাৰ লগত সংগতি ৰাখি এখন আজি আমাৰ গ্ৰন্থমেলাও পাতিছে তাৰ কাৰণে আমি খুবেই এক্সাইটেড হৈ আছো যাতে সেইখনো ভাল হয় তাকে আৰু অকমান আগলে আহিবা প্ৰতিগৰাকী ছাত্ৰী এটাই কথা আসলে সরস্বতী দেবীর ওচৰত সম্পূর্ণ আধ্যাত্মিক বন্দনা তেওঁলোকে আহি থকা সময়ের বাবে দেবীর পৰা তেওঁলোকে আশীষ বিচাৰিছে তাৰ বাবে কোনো কথা নাই আসলে কি কবা আজি খুব এক সুন্দৰ পৰিৱেশ এই বালিকা মহাবিদ্যালয়তে সুন্দৰ পৰিৱেশ সমাজত সরস্বতী পূজা আৰম্ভ হৈছে কি আশা কৰিছা দেবীর পৰা আজি খুবেই ভাল লাগিছে মনটো আৰু সরস্বতী মানে দেবীর পৰা এটাই আশা কৰিছোঁ যে আমি যাতে আমাৰ পঢ়া শুনা সুন্দরকে কৰিব পাৰোঁ ভৱিষ্যতে আমি ভাল এজন নাগৰিক হ'ব পাৰোঁ আৰু এইটোৱে আৰু আৰু তাৰ লগে লগে যদি মই সোধো যে এগৰাকী নৱপ্ৰজন্মৰ ছাত্ৰী হিচাপে ভোটাৰ হিচাপে তোমালোকৰ কিছু দায়িত্ব আছে এখন সুস্থ গণতন্ত্ৰ গঢ় দিয়াত তে সুস্থ গণতন্ত্ৰখন গঢ় দিবৰ কাৰণে আচলতে কেনেকুৱা দিশেৰে আমি যাব লাগে আমি সকলোৱে মানে শিক্ষাৰে শিক্ষিত হ'ব লাগিব ফাৰ্ষ্টতে সকলোৱে মানে নিজৰ অসমৰ কণৰ বিষয়ে মানে যিটো দলে আমাৰ অসমীয়া জাতিৰ কাৰণে ভাবে তাক আমি চাব লাগিব যিজন প্ৰাৰ্থীৰ কথা থাকিব কিন্তু আমি যিজন যোগ্য তাক যোগ্যটো চাই পেলাই আমি ভোটটো দিব লাগিব এই মুহূৰ্তত তোমাৰ ওচৰত সৰস্বতী দেৱীৰ কিবা বন্দনা তেনেকুৱা কিবা তুমি গাব পাৰিবা নেকি নিশ্চয় জয় যদু নন্দন মুনি বন বন্ধন অকণমান নাৰ্ভাছ হৈছো মানে ফাৰ্ষ্ট জয় যদু নন্দন মুনিজন বন্দন রাম নারায়ণ নিরঞ্জন গোপাল গোবিন্দ হরি দীনজন দুকহারি তুহু দেব পাহৰিছো মানে ধন্যবাদ জনাইছো তোমাৰ শিক্ষা জীৱনৰ কাৰণে আগন্তুক সময়ৰ কাৰণে আমি ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰি দিছোঁ আচলতে ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ যি নহওক এনেধৰণে আচলতে লখিমপুৰ বালিকা মহাবিদ্যালয় প্ৰাংগণটো খুব সুন্দৰ পৰিৱেশৰ মাজেৰে আধ্যাত্মিক দেৱী বন্দনা অব্যাহত আছে আমি দেখুৱাইছোঁ পুৱাৰ পৰা পুৰোহিতে মন্ত্ৰোচ্চাৰণৰ মাজেৰে সৰস্বতী বন্দনা অব্যাহত ৰাখিছে আৰু তাৰ লগে লগে প্ৰতিগৰাকী ছাত্ৰীয়ে খুব শুদ্ধ অন্তৰে আহি তেওঁৰ ওচৰত প্ৰণিপাত জনাইছে আৰু আগন্তুক সময়ৰ বাবে তেওঁলোকে আশীষ বিচাৰিছে আৰু এনেধৰণেই কেৱল লখিমপুৰ বালিকা মহাবিদ্যালয় নহয় লখিমপুৰৰ অন্যান্য বিভিন্ন ধৰণৰ শিক্ষানুষ্ঠানসমূহতো পুৱাৰ পৰা একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে নিজৰ মনোকামনা পূৰণৰ বাবে আধ্যাত্মিক এক মন লৈ দেৱীৰ ওচৰত তেওঁলোকে প্ৰণিপাত জনাইছে আৰু এই মুহূৰ্তত আমি এই পৰিৱেশ দেখুৱাই আছোঁ লখিমপুৰ বালিকা মহাবিদ্যালয় প্ৰাংগণৰ পৰা অংকুৰ কৰুণা আপোনাক ধন্যবাদ জনাইছোঁ আমাক লখিমপুৰ বালিকা মহাবিদ্যালয়ৰ ছাত্ৰীসকলৰ মনৰ কথা জনোৱাৰ বাবে তেওঁলোকে শৈক্ষিক উত্তৰণ কামনা কৰাৰ লগতে ৰাজনৈতিকভাৱেও তেওঁলোক যথেষ্ট সচেতন ইতিমধ্যে তেওঁলোকৰ মন্তব্য সেই কথাই প্ৰকাশ কৰিছে আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতীৰ পূজা উপলক্ষে শিক্ষানুষ্ঠানসমূহত যথেষ্ট উখল মাখল পৰিৱেশে বিৰাজ কৰিছে শিক্ষাৰ্থীসকলে আজিৰ এই বিশেষ দিনটোত তেওঁলোকে দেৱী সৰস্বতীৰ ওচৰত আশীষ লৈছে তেওঁলোকৰ শৈক্ষিক উত্তৰণৰ বাবে বিগত সময়ছোৱাত কৰোণাকালত পাঠদানৰ ক্ষেত্ৰত যথেষ্ট বাধাৰ সৃষ্টি হৈছিল দীৰ্ঘ সময় লকডাউন কৰোণা পৰিস্থিতিৰ বাবে
বিদ্যালয়লৈ বা মহাবিদ্যালয়লৈ শিক্ষানুষ্ঠানলৈ যোৱাটো সম্ভৱ নাছিল তাৰ পাছত পৰ্যায়ক্ৰমে শিক্ষানুষ্ঠান খোলা হ'ল যদিও পাঠদান সম্পূৰ্ণ নকৰাকৈ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ বাধ্য হৈছে ইতিমধ্যে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ বাবে শিক্ষাৰ্থীসকল সাজু হৈছে মাজত মাত্ৰ কেইটামান দিনহে বাকী আছে আৰু পৰীক্ষাৰ এই সময়ছোৱাত শিক্ষাৰ্থীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত দীৰ্ঘ সময় কৰোণাকালৰ বাবে যি বাধাৰ সন্মুখীন হৈছিল অনলাইন শিক্ষা ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হৈছিল তাৰ পাছত একগ্ৰতাৰে অধ্যৱসায়েৰে তেওঁলোকে অতি মনপুতেৰে অতি মনোযোগেৰে তেওঁলোকে পঢ়ি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ সাজু হৈছে আৰু এই বিশেষ দিনটোত আজি সৰস্বতী পূজাৰ দিনটোত দেৱীৰ আশীষ বিচাৰি তেওঁলোকে সমাগত পৰীক্ষাসমূহত বহিবলৈ সাজু হৈছে শিক্ষাৰ্থীসকলৰ মনৰ কথা ইতিমধ্যে আমি আপোনালোকক বিভিন্ন প্ৰান্তৰ পৰা জনাই আছোঁ এয়া খণ্ডিকৈ মহাবিদ্যালয়ৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ খণ্ডিকৈ ছোৱালী মহাবিদ্যালয়ত পুৱাই শিক্ষাৰ্থীসকল ওলাই আহে ছাত্ৰীসকলে তেওঁলোকে যথেষ্ট উৎসাহেৰে সৰস্বতী পূজাত ভাগ লৈছে দীৰ্ঘ সময়ৰ মূৰত এটা উৎসৱমুখৰ পৰিৱেশ তেওঁলোকে তেওঁলোকৰ শিক্ষানুষ্ঠানখনত লাভ পায় যথেষ্ট উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে আৰু ছাত্ৰীসকলে ইতিমধ্যে ধূপ দীপ নৈবদ্যৰ দৰে দেৱী সৰস্বতীক আৰাধনা জনাইছে শংখঘণ্টা মংগলধ্বনিৰে মুখৰ হৈ পৰিছে এতিয়া প্ৰতিখন শৈক্ষিক অনুষ্ঠান সমাগত বিধানসভা নিৰ্বাচনক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ কথা আমি আপোনালোকক জনাই আছোঁ আৰু তেওঁলোকেও যথেষ্ট সচেতন ৰাজ্যৰ ৰাজনীতিক লৈও তেওঁলোক যথেষ্ট সচেতন ইতিমধ্যে তেওঁলোকে সেই মন্তব্য কৰিছে নিৰ্বাচনত এখন সুস্থিৰ চৰকাৰ তেওঁলোকে বিচাৰিছে আৰু শিক্ষাৰ্থীসকলৰ বাবে যাতে গুৰুত্বপূৰ্ণ পদক্ষেপ লয় তেওঁলোকে সেয়া আশা কৰিছে এই মুহূৰ্তত যাব বিচাৰিছোঁ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসলৈ তাত উপস্থিত আছে আমাৰ সাংবাদিক সুভানা চৌধুৰী সুভানা আপোনাৰ ওচৰলৈ আহিছোঁ ছাত্ৰ সমাজৰ পৰা মনৰ কথা জানিবলৈ চেষ্টা কৰক আজিৰ এই বিশেষ দিনটোত তেওঁলোকে কি কামনা কৰিছে সমাগত ৰাজ্যৰ নিৰ্বাচন নিৰ্বাচনক লৈ তেওঁলোক কেনেধৰণে আশাবাদী অকণমান তেওঁলোকৰ মনৰ কথা জানিবলৈ চেষ্টা কৰক নিশ্চয়কৈ অংকুৰ সৰস্বতী পূজাৰ আজিৰ দিনটোৰ বিশেষ গুৰুত্ব আছে কাৰণ তেওঁলোকৰ শৈক্ষিক জীৱনৰ যি ভৱিষ্যত আৰু কলেজ হোষ্টেলসমূহ বন্ধ হৈ আছিলে আৰু তাৰ দীৰ্ঘ বিৰতিৰ পিছত কলেজ হোষ্টেল চৌহদত এক ভাল লগা পৰিৱেশ দেৱীৰ বন্দনাৰে মুখৰিত হৈছে চৌহদ আমি এয়া কলেজ যি কটন বিশ্ববিদ্যালয়ৰ যি ছাত্ৰাবাস সেই ছাত্ৰাবাসৰ পৰা আমি পৰিৱেশ দেখুৱাইছোঁ ইয়াত যিসকল ছাত্ৰ আৰু কেৱল ছাত্ৰীসকলো আহিছে তেওঁলোকে ওচৰৰ হোষ্টেলসমূহৰ ইয়াত সকলোবোৰ ইয়াত আহি একগোট হৈছে আমি এই পূজাথলী দেখুৱাইছোঁ এয়া কেমেৰা পাৰ্চন ভৱেশ আছে কিন্তু তাৰ সমান্তৰালকৈ আমি যিসকল ইয়াত ছাত্ৰ আছে তেওঁলোকৰ ওচৰলৈও যাম কাৰণ তেওঁলোকে আজিৰ দিনটোৰ এই বিশেষ যি পূজা সেই পূজা উপভোগ কৰাৰ লগে লগে যিহেতু আপুনি উল্লেখ কৰিছে যে আগন্তুক যি নিৰ্বাচন সেই নিৰ্বাচনৰ ক্ষেত্ৰত এই ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থীসকলে তেওঁলোকৰ বিশেষ তেওঁলোকৰ গুৰুত্ব আছে গতিকে সমাগত নিৰ্বাচন আছে ছাত্ৰ সমাজে কিদৰে আগভাগ ল'ব বা কেনেধৰণৰ তেওঁলোকৰ আশা আকাংক্ষা কালি মানে কাম কৰা হৈছে তেনেকৈ গোটেই ৰাতি কাম কৰা হৈছে মানে নিৰ্বাচনৰ ক্ষেত্ৰত কি ক'বা নিৰ্বাচনৰ ক্ষেত্ৰত তেনেকৈ নিৰ্বাচনটো হ'ব আৰু তেনেকৈ মাৰ্চত হোৱা কথা আছে তাৰপৰা এতিয়া কি হৈছে কি বিচাৰিছা ছাত্ৰ সমাজে কি বিচাৰিছে ছাত্ৰ সমাজে মানে সেই ফুল পাৰ্টিচিপেশ্যন বিচাৰিছে মানে সকলোৰ ওপৰত ছাত্ৰসকল আছে ছাত্ৰীসকলো আছে কাৰণ সৰস্বতী পূজাৰ আজিৰ দিনটোৰ এক ভাল লগা পৰিৱেশ সকলোতে তাৰ সমান্তৰালকৈ আগন্তুক নিৰ্বাচনো আহি আছে শৈক্ষিক জীৱনৰ লগে লগে দেশৰ যি ভৱিষ্যত তাতৰ ছাত্ৰ সমাজৰ গুৰুত্ব সৰ্বাধিক কি ক'বা কি আশা আছে তোমালোকৰ কি প্ৰত্যাশা বহুত আশা আছে ইউনিভাৰ্চিটিখনৰ পৰা এবাৰ নতুনকৈ আহিছোঁ আমি ইউ জি ফাৰ্ষ্ট ছেমৰ হয় এতিয়া প্ৰথমবাৰ সৰস্বতী পূজাত দেখিছোঁ ইলেকশ্যনছ দেখিম সকলো যাতে ভালে কুশলে হৈ যায় তাৰে কামনা কৰিলোঁ ৰাজনৈতিক ক্ষেত্ৰখনত কেনেধৰণৰ বিচাৰিছা প্ৰভাৱটো কেনেধৰণৰ বিচাৰিছা চাওক ৰাজনীতি আমাৰ জীৱনৰ এক অবিচ্ছেদ্য অংগ ৰাজনীতি অবিহনে আমাৰ সমাজ ব্যৱস্থা চলিব নোৱাৰে যিমানে যি কওক গতিকে আমি বিচাৰোঁ যাতে ভাল কামবোৰ হৈ থাকে যিয়ে শাসক দল নিশ্চয় থাকিব বিৰোধিতাও হ'ব সেই ঠিক সেইদৰে কিন্তু ভাল কামবোৰ চলি থাকিব লাগে ভাল কামবোৰ হৈ থাকিলেহে আমাৰ সমাজখন প্ৰগতিৰ দিশে অগ্ৰসৰ হ'ব পিছে আমি বিচাৰোঁ যাতে ভ্ৰষ্টাচাৰ নিবাৰণ হওক দুৰ্নীতিৰ নিবাৰণ হওক দুৰ্নীতিমুক্ত ভ্ৰষ্টাচাৰমুক্ত এখন সমাজৰ সপোনৰ অংশীদাৰ হৈ আমি সকলো ছাত্ৰ ছাত্ৰী আগুৱাই যাবলৈ আমি বদ্ধপৰিকৰ ইমানেই ক'ম আৰু বিশেষ কোনো দলৰ প্ৰতি ইনক্লাইনেশ্যন নাই যদিও এবাৰ জাতীয়তাবাদী চৰকাৰ এখন আমি বিচাৰোঁ কাৰণ ৰাষ্ট্ৰীয়তাবাদৰ আঁৰত আমাক যি প্ৰত্যাখ্যান কৰি অহা হৈছে অথবা আমাৰ
অসমৰ দুখ দুৰ্দশাক যিদৰে মানে চাইডলাইন কৰি ইমান দিনে শাসক পক্ষই যিদৰে শাসন চলাই আহিছে তাৰ আমি তীব্ৰভাষাৰে তাক আমি তীব্ৰভাষাৰে গৰিহণা দিছোঁ। এইবাৰ আমি জাতীয়তাবাদী এখন চৰকাৰ প্ৰতিষ্ঠা হোৱাটো আমাৰ সকলোৰে কাম্য। নিৰ্বাচনৰ কথা চলি থাকিব, কিন্তু সমান্তৰালকৈ আজি পূজাৰ কেনেধৰণৰ আয়োজন? পূজাৰ আয়োজন খুব সুন্দৰভাৱে হৈছে, তিনি চাৰিদিনৰ পৰা হোষ্টেলতো কাম চলি আছে, ইউনিভাৰ্চিটিও ভালকৈ পতা হৈছে আৰু এতিয়া সকলো মানুহ আহক, তেতিয়া আৰু ধুনীয়া লাগিব। ইয়াত অপেন মাইক কম্পিটিশ্যন আদিও পতা হ'ব, সকলোৱে মিলিজুলি ভালকৈ ঘৰ চিপজন সাজি যাব বুলি আশা ৰাখিলোঁ। আৰু ভৱেশে দেখুৱাইছে পৰিৱেশ অংকুৰ, এয়া হোষ্টেলৰ চৌহদত তেওঁলোকৰ এইবাৰ ব্যতিক্ৰমী এক প্ৰয়াস আছে, কাৰণ তেওঁলোকৰ যিসমূহ ছাত্ৰসকলৰ যিসমূহ এচিভমেণ্ট আছে তাৰ সমান্তৰালকৈ অসমীয়া চলচ্চিত্ৰৰ কিছু আভাস তেওঁলোকে দিবলৈ চেষ্টা কৰিছে। ইয়াত খুব ধুনীয়াকৈ চৌহদ তেওঁলোকে সজাইছে আৰু কিছু সময়ৰ পিছতে ইয়াত যিহেতু পূজা আৰম্ভ হ'ব, কাৰণ আজিৰ দিনটোত পঞ্চমীৰ যি লগ্ন সেয়া গোটেই দিনটো চলি থাকিব, গতিকে কিছু কিছু ঠাইত খুব পলমকৈ অনুষ্ঠিত হৈছে পূজা আৰু আজিৰ দিনটোত এনেদৰে পূজা চলি থাকিব। আৰু কলেজ হোষ্টেল চৌহদসমূহত এইদৰে বিভিন্নজন আহিছে, তেওঁলোকৰ যি শৈক্ষিক জীৱনৰ তেওঁলোকৰ যি গুৰুত্ব সেই গুৰুত্বৰ কথাও কৈছে আৰু আগন্তুক তেওঁলোকৰ যিসমূহ নিৰ্বাচন আছে সেই নিৰ্বাচনসমূহত তেওঁলোকৰ অংশগ্ৰহণ বা ছাত্ৰ সমাজে কেনেধৰণৰ তেওঁলোকে বিচাৰে আশা প্ৰত্যাশা তেওঁলোকৰো আছে সেইসমূহো কৈছে। যে সৰস্বতী পূজাৰ ক'ত আহি ল'লা? সৰস্বতী পূজা বুলি মই ইয়াতে আহিছোঁ, আৰ্কাইভ হোষ্টেলতে আহিছোঁ, ইয়াৰে ছাত্ৰ হয়, কলেজতো চেণ্ট্ৰেল যিখন পূজা হয় তাতেও গ'লোঁ, ভাল লাগিছে বহুত। পূজাৰ যিহেতু এই কলেজ বন্ধ আছিলে গতিকে পাঠদানৰ ক্ষেত্ৰতো কিছু ব্যাঘাত আহিছিলে, গতিকে আগন্তুক পৰীক্ষাৰ বাবে কি ধৰণৰ সাজু? পৰীক্ষাৰ বাবে আমি ভালদৰে সাজু হ'ব পৰা নাই যিহেতু নেটৱৰ্ক ইছ্যুৰ কাৰণে বহুতে হয়তো পৰীক্ষা এটেণ্ড কৰিব পৰা এই ক্লাছ এটেণ্ড কৰিব পৰা নাছিলে, আমিও পৰা নাছিলোঁ, তেনেদৰে ভালদৰে সাজু হ'ব পৰা নাই, তথাপিতো মোটামুটি আগবাঢ়িছে। শোভানা, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰবাসৰ পৰা এই ছাত্ৰসকলৰ মনৰ কথা জনোৱাৰ বাবে, তেওঁলোক যথেষ্ট আশা প্ৰত্যাশাৰে তেওঁলোকৰ শৈক্ষিক জীৱন আগুৱাই নিয়াৰ কামনা কৰিছে, আজি দেৱীৰ ওচৰত প্ৰাৰ্থনা জনাইছে, তেওঁলোকে আশীষ মাগিছে শৈক্ষিক উত্তৰণৰ বাবে। সমান্তৰালকৈ ৰাজ্যৰ ৰাজনীতিক লৈ তেওঁলোক যথেষ্ট সচেতন, সমাগত বিধানসভা নিৰ্বাচনক লৈ তেওঁলোকে যথেষ্ট সচেতনতা প্ৰকাশ কৰিছে, কিন্তু দুই এজন ছাত্ৰে মন্তব্য কৰিছে যে সমাগত নিৰ্বাচনৰ ফলাফল তেওঁলোকে বিচাৰিছে যে এখন জাতীয়তাবাদী চৰকাৰ এইবাৰ ৰাজ্যত গঠন হওক। আজি আমি এই অনুষ্ঠানত আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ শৈক্ষিক অনুষ্ঠানসমূহ, মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ কথা, সমাগত পৰীক্ষাসমূহ, সমাগত বিধানসভা নিৰ্বাচনো, তাৰ বাবে তেওঁলোক কিদৰে সাজু হৈছে ছাত্ৰ ছাত্ৰীৰ মনৰ কথা দেখুৱাইছোঁ। এই মুহূৰ্তত যাব বিচাৰিছোঁ তিনিচুকীয়ালৈ। তিনিচুকীয়াত আমাৰ ব্যুৰ' বিকাশ বৰুৱা আছে। বিকাশ, আপোনাৰ ওচৰলৈ আহিছোঁ। সৰস্বতী পূজা উপলক্ষে আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ মনৰ অনুভৱ আমাৰ দৰ্শকসকলক জনাওক, কিদৰে সাজু হৈছে তেওঁলোকে পৰীক্ষাৰ বাবে বা সমাগত নিৰ্বাচনক লৈ তেওঁলোক কিদৰে সচেতন হৈছে? অংকুৰ, ক'বলৈ গ'লে যিহেতু আজি বাগদেৱী সৰস্বতী পূজা আৰু সৰস্বতী পূজাক লৈ ৰাজ্যৰ চাৰিওফালে দেখিবলৈ পোৱা গৈছে এক আধ্যাত্মিকতাৰ পৰিৱেশ আৰু সমান্তৰালভাৱে তিনিচুকীয়া জিলাতো দেখা গৈছে, আচলতে বিভিন্ন যিসমূহ বিদ্যালয় আছে কলেজসমূহত দেখা গৈছে সৰস্বতীৰ মন্ত্ৰণাৰে মুখৰিত হৈ পৰিছে। আৰু এইখিনি মুহূৰ্তত মই আচলতে তিনিচুকীয়াৰ দুৰ্গাবাৰী মিউজিক কলেজত উপস্থিত আছোঁ আৰু এইখন কলেজতো প্ৰতিবছৰৰ দৰে এইবছৰো তেওঁলোকে সৰস্বতীৰ তেওঁলোকে পূজা আয়োজন কৰিছে আৰু তেওঁলোকে এইদৰে সৰস্বতী দেৱীৰ আচলতে প্ৰতিমা তেওঁলোকে ইয়াতে স্থাপন কৰিছে। আৰু এইখিনি মুহূৰ্তত মই বিশেষ কথা নকওঁ, প্ৰথমতে সৰস্বতী বন্দনাই আছে এগৰাকী মই মহিলা পাইছোঁ, আপোনাৰ পৰা শ্লোক এটা যদি হয়। বিশেষকৈ মাতটোতো বহি আছে তথাপিও এটা স্তোত্ৰ গাই দিছোঁ। ঔম সরস্বতী মহাভাগে বিদ্যে কমলে লোচনে বিদ্যারূপা বিশালাক্ষি বিদ্যাং দেহি নমস্তুতে যা দেবী সর্বভূতেষু মা সরস্বতী রূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ।
হয় আসলে এনেদরে যিসমূহ বিদ্যালয় বা কলেজসমূহ আছে এনেদরে এতিয়া বর্তমান কিন্তু এটা কথা কব লাগিব যে যিসমূহ ইয়াৰ ছাত্র ছাত্রী সকল আছে তেওঁলোকে আহিবলৈ আরম্ভ কৰিছে মই ক্যামেরা লেন্সে দেখিছো ইয়াৰ কলেজলে আসলে যিসমূহ তিনিচুকীয়া ওমেন্স কলেজ আছে বা তিনিচুকীয়াৰ মিউজিক কলেজ আছে এই কলেজসমূহ এনেদরে লাহে লাহে আসলে আহিবলৈ আরম্ভ কৰিছে মই যদি এই যিসমূহ ছাত্র ছাত্রীসকলৰ হৈতে কথা পাতিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় ৰবা অকণমান ৰবা কি কবা খুব ভাল লাগিছে উলাই উলাই আহিছে এনেকে সবৰ লগৰ লগত হয় নিশ্চয়কৈ আৰু ইমান ধুনীয়া এযোৰ কাপোৰ পিন্ধি আহিছা আৰু এইবাৰ যিহেতু পৰীক্ষাৰো হৈ কৰোনা তাৰ পিছত কি কবা হয় আমাৰ পৰীক্ষাও আহি আছে তাকে মানে ভগৱানৰ মানে সৰস্বতী মাৰ ওচৰত আহিছোঁ এবাৰ মানে ওলাই চব হয় নিশ্চয়কৈ মই তোমাৰ পৰা জানিব বিচাৰিম ধুনীয়া এযোৰ কাপোৰ কি আশীৰ্বাদ যিহেতু আজি সৰস্বতী পূজা আছো আমি সকলোৱে সুন্দৰী হৈ আহিছোঁ চব ছোৱালী আজি বহুত ধুনীয়া ধুনীয়া কাপোৰ সাজপাৰ পিন্ধি আহিছে ভগৱানৰ আগত এয়াই প্ৰাৰ্থনা কৰোঁ যাতে আমাৰ জীৱনটো সদায় সুন্দৰ কৰি তোলে সৰস্বতী ভগৱানৰ আগত কি ক'বা তুমি ভাল লাগিছে বহুত আজি যিহেতু সৰস্বতী পূজা হয় তাক লৈ ভগৱানৰ ওচৰত এতিয়া প্ৰাৰ্থনা কৰোঁ যে আজি দিনটো ভাল হয় আৰু সদায় যাতে এনে দিনবিলাক এনেকুৱা ভাল হৈ থাকে হয় নিশ্চয়কৈ মই দেখাইছোঁ এনেদৰে আচলতে যিসমূহ বিদ্যালয় কলেজসমূহলৈ আচলতে ছাত্ৰ ছাত্ৰীসকলৰ আহিবলৈ আৰম্ভ কৰিছে আৰু মই এই দৃশ্য দেখাইছোঁ তাৰ সমান্তৰালভাৱে আচলতে এইখন যিহেতু মিউজিক কলেজ এই কলেজখনতো আচলতে তেওঁলোকে প্ৰতি বছৰৰ দৰে এনেদৰেই তেওঁলোকে সৰস্বতী দেৱী আচলতে মাৰ পূজা পালন পূজাভাগ পালন কৰি আহিছে আৰু মই এই দৃশ্য দেখাই আছোঁ আৰু এয়া হ'ল তিনিচুকীয়াৰ মহিলা ওমেন্স কলেজ আৰু লগতে তিনিচুকীয়া দুৰ্গাবুৰী মিউজিক কলেজৰ যিসকল ছাত্ৰ ছাত্ৰী আছে যিসকল লোক আছে তেওঁলোকে আহিছে আৰু মই এই দৃশ্য দেখাইছোঁ সমান্তৰালভাৱে আৰু লগতে মই কথা পাতিবলৈ চেষ্টা কৰিছোঁ অংকুৰ এই ছাত্ৰ ছাত্ৰীসকলৰ আচলতে মনৰ কথা যিহেতু কৰোনাৰ কালত আচলতে যথেষ্ট ক্ষতি হৈছিলে বিদ্যালয়সমূহত আৰু তাৰ অৱস্থাতে এনেদৰে যিহেতু এবাৰ সৰস্বতী পূজাক লৈ যিসকল ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে বিদ্যালয়সমূহত আৰু মই জানিব বিচাৰিম ছাত্ৰ যিসকল আছে কি ক'বা কেনেকুৱা লাগিছে ধুনীয়াকৈ এযোৰ কাপোৰ পিন্ধি আহিছা কি আশীৰ্বাদ ল'বা ল'ম আৰু এক্সামত ভাল কৰিম ভাবি কিনে আহিছোঁ আৰু চাই ল'ম আৰু আৰু একো নহয় কি ক'বা বহুত ভাল লাগিছে ফাৰ্ষ্ট টাইম হয় আমি ফাৰ্ষ্ট ইয়াৰ হয় এইচ এছ ফাৰ্ষ্ট ইয়াৰ হয় আমাৰ এইবাৰ সৰস্বতী পূজা কলেজটো চাই বহুত ভাল লাগিছে ভিতৰত চাই পিনে আৰু গম পাম কি কি আছে নতুন আছোঁ আমি দেখিবলৈ পোৱা গৈছে আচলতে লাহে লাহে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে ধুনীয়া হাজত আচলতে তেওঁলোকে আহিবলৈ আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে আৰু মই এই দৃশ্য দেখাই আছোঁ তাৰ সমান্তৰালভাৱে যদি মই এয়া ভিতৰলৈ যাওঁ কি ক'ব প্ৰসাদ লৈ আছে কি এইটো প্ৰসাদ হয় সৰস্বতী পূজা আশীৰ্বাদ লৈছোঁ আমি ইয়াত এতিয়া মিউজিক কলেজত আছোঁ ভালকৈ গাব পাৰোঁ ভালকৈ শিকিব পাৰোঁ সেইটোৱে হয় নিশ্চয়কৈ এয়া মই দেখাইছোঁ তিনিচুকীয়াৰ প্ৰতিখন কলেজ বিদ্যালয়তে আচলতে এনেদৰেই দেখিবলৈ পোৱা গৈছে যে মা সৰস্বতী আচলতে বন্দনাৰে মুখৰিত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু মই লাহে লাহে মই পুনৰ কৈছোঁ যে লাহে লাহে যিসকল ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে আহিবলৈ আৰম্ভ কৰিছে আৰু মই এই দৃশ্য দেখাই আছোঁ তিনিচুকীয়া যি মিউজিক কলেজ আছে তাৰপিছতে ওমেন্স কলেজৰো মই এই দৃশ্য দেখাই আছোঁ আৰু মই ছাত্ৰ ছাত্ৰীসকলক পাইছোঁ কি ক'বা ধুনীয়া এযোৰ হাজত পিন্ধি আহিছে কি আশীৰ্বাদ আমি এক্সাম চেনল ভাল হওক চব কৰোনা প্ৰব্লেমবিলাক ঠিক হৈ যাওক সেইটোৱে আকৌ হয় অংকুৰ দেখিবলৈ পাইছে প্ৰতিগৰাকীয়ে এটাই কথা কৈছে যে তেখেতসকলে আচলতে তেখেতসকলে মাৰ পৰা আশীৰ্বাদ গ্ৰহণ কৰিছে তেওঁলোকৰ আচলতে এই এক্সাম বা পৰীক্ষা সকলোৱে ভাল বিকাশ আপোনাক ধন্যবাদ জনাইছোঁ তিনিচুকীয়াৰ পৰা এই শিক্ষাৰ্থীসকলৰ মনৰ কথা আমাৰ দৰ্শকসকলক জনোৱাৰ বাবে তেওঁলোকে শৈক্ষিক জীৱনটোৰ উত্তৰণ কামনা কৰি আজি দেখি বেবীৰ ওচৰত আশীষ লৈছে মই পুনৰ এই মুহূৰ্তত গৈছোঁ আমাৰ সাংবাদিক শোভনা চৌধুৰীৰ ওচৰলৈ শোভনা আছে এই মুহূৰ্তত কথন বিশ্ববিদ্যালয়ত শোভনা আপোনাৰ ওচৰলৈ পুনৰ আহিছোঁ শিক্ষাৰ্থীসকলৰ মনৰ কথা জনাওক যিহেতু আজি এটা বিশেষ দিন দেৱী সৰস্বতীৰ পূজা কি বিচাৰিছে আজিৰ দিনটোত তেওঁলোকে
হয় অঙ্কুৰ আমি বিভিন্ন কলেজ হোষ্টেলসমূহৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত উপস্থিত আছোঁ MNDP যি কটন হোষ্টেল সেই কটন হোষ্টেলৰ পৰিৱেশো সুকীয়া তেওঁলোকে এইদৰে খুব ধুনীয়াকৈ আচলতে হোষ্টেল তেওঁলোকৰ চৌহদ সজাইছে সৰস্বতী পূজাৰ বাবে আৰু এইদৰে তেওঁলোকে শাৰী পাতি ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে যিসমূহ ইয়ালৈ অতিথি আহিব ছাত্ৰ ছাত্ৰী বিভিন্ন স্কুল কলেজৰ তেওঁলোকক যাতে তেওঁলোকে খুব ভালদৰে আদৰিব পাৰে তাৰে প্ৰচেষ্টা তেওঁলোকে কৰিছে সৰস্বতী পূজা প্ৰথমে মই সমূহ অসমবাসী ৰাইজক সৰস্বতী পূজাৰ শুভকামনা জনাইছিলোঁ প্ৰতি বছৰৰ দৰে এই বছৰো আমি মহেন্দ্ৰনাথ ডেকা ফুকন ছাত্ৰাবাসত সৰস্বতী পূজাটো আমি আয়োজন কৰিছোঁ সকলোকে আমি স্বাগতম জনাইছোঁ আহক সকলোৱে মনৰ নিজৰ যি যি বছৰটোৰ কাৰণে যি মনোকামনা আছে কওক সৰস্বতী পূজাক আৰাধনা কৰক আৰু সকলোৱে যাতে মংগল কামনা কৰিছোঁ তাকে ভাল সময়বোৰ যাতে শৈক্ষিক জীৱনৰ আহক কাৰণ বিগত সময়ছোৱাত খুব বেয়া ধৰণৰ সময়বোৰ পাৰ হৈছে পঢ়া শুনাটো কিছু ব্যাঘাত জন্মিছিলে গতিকে আগন্তুক কেনেধৰণৰ আশা কৰিছা কি কামনা কৰিছা আমি আৰু মানে এইটো যিটো আমাৰ পেণ্ডেমিক হৈ গ'ল তাৰ আৰু এনেকুৱা আশা কৰা নাই আমি এবাৰ সৰস্বতী মাৰ আগত আশীৰ্বাদ ল'ম যে আৰু গতে সেনেকুৱা নহয় আৰু ছাত্ৰসকলে নহয় ছাত্ৰীসকলো আছে মই ভৱেশসকলৰ ভিতৰৰ পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এয়া হৈছে MNDP হোষ্টেলৰ পৰিৱেশ ইয়াত কেৱল এই হোষ্টেলৰ ছাত্ৰসকলেই নহয় বিভিন্ন ধৰণৰ কলেজৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে তেওঁলোকে ইয়াত সৰস্বতী পূজাৰ দিনটোৰ যি উৎসাহ উদ্দীপনা সেই কথা উল্লেখ কৰিছে দীৰ্ঘ বিৰতিৰ মূৰত কলেজ চহৰত এক ভাল লগা পৰিৱেশ হয় কেনেকুৱা লাগিছে ভাল লাগিছে প্ৰায় এবছৰ কাল ঘৰৰ ভিতৰতে আছিলোঁ এতিয়া সকলোকে লগ পাইছোঁ বহুত ভাল লাগিছে ইয়াৰ পিছত আমাৰ ইউনিভাৰ্চিটি কেম্পাছত যাম আৰু এনেকুৱা হোষ্টেলসমূহত পতা হৈছে গতিকে সকলোতে যাম আৰু আচলতে ছাত্ৰ ছাত্ৰীসকলে অংকুৰ খুব উৎসাহিত তেওঁলোকে কৈছে যে দীৰ্ঘ বিৰতিৰ মূৰত তেওঁলোকে পূজা পাইছে আৰু এটা সময় বেয়া সময় পাৰ হৈ গৈছে আৰু এইবাৰ সৰস্বতী পূজাৰ দেৱীৰ আশীষ লৈ ভাল সময়বোৰ অহাৰ কামনা কৰিছা কি ক'বা পূজাৰ কাৰণে এইটো পূজাটো বহুত স্পেচিয়েল হয় বিকজ ক'ভিডৰ কাৰণে বাকী পূজাকেইটা ভালকে চেলিব্ৰেট হোৱা নাছিল আৰু এইটো ভালকে চেলিব্ৰেট কৰিব চবেই খুজিছে চবেই বহুত ভালকে সজাইছে আৰু এইদৰে সকলো বিভিন্ন ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে আহিছে আৰু এই পূজাত তেওঁলোকে অংশগ্ৰহণ কৰিছে পূজা যিহেতু হোষ্টেল চহৰত খুব ভাল লগা পৰিৱেশ কি ক'বা ভাল লগা পৰিৱেশ আমি যিহেতু মানে কষ্ট কৰি বহুখিনি কষ্ট কৰি অৰ্গেনাইজ কৰা যায় বস্তুখিনি গতিকে যেতিয়া মানে ভাল হয় বা মানুহে ভাল বুলি কয় তেতিয়া আমাৰ বহুত সুখী হওঁ মানে আমি গতিকে সেইটোৱেই আৰু সুভানা ধন্যবাদ জনাইছোঁ আকৌ এবাৰ আপোনাক এই মুহূৰ্তত কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসৰ এই সকল শিক্ষার্থীর মনের কথা জানার বাবে সরস্বতী পূজা উপলক্ষে আজি আমি মিড মর্নিং অনুষ্ঠানত দেখুৱাই আছো রাজ্যের বিভিন্ন প্রান্তর শিক্ষানুষ্ঠানসমূহৰ পৰা পোনপটীয়া সম্প্রচার শিক্ষার্থীসকল মনের কথা আমি আপনার দেখুৱাই আছো এই মুহূর্তে যাব বিচাৰিছোঁ নামনি অসমলৈ বঙাইগাঁওলৈ যাব বিচাৰিছোঁ আমার ব্যুরো ধীরাজ চক্রবর্তীর ওচৰলৈ ধীরাজর সহ কেবাগৰাকীও ছাত্র ছাত্রী আছে শিক্ষার্থী আছে তেওঁলোকৰ মনের কথা এই মুহূর্তে জানিবলৈ গৈছোঁ ধীরাজর ওচৰলৈ ধীরাজ হয় অঙ্কুৰ আজি সৰস্বতী পূজা আৰু বঙাইগাঁৱত ক'ভিড নিয়মাৱলীৰ কাৰণে আচলতে বহু সংখ্যক স্কুলত আনুষ্ঠানিকভাৱে আৰম্ভপূৰ্ণ সৰস্বতী পূজা অনুষ্ঠিত হোৱা নাই যদিও কেইবাটাও স্কুলে আচলতে তেওঁলোকে অনানুষ্ঠানিকভাৱে সৰুকৈ সৰস্বতী পূজাৰ আয়োজন কৰিছে আমি উপস্থিত আছোঁ বঙাইগাঁও জ্ঞানজ্যোতি জুনিয়ৰ কলেজত আৰু ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ জ্ঞানজ্যোতি জুনিয়ৰ কলেজত কিন্তু সৰস্বতী পূজা আৰম্ভ হৈছেহি আৰু পবিত্ৰ মন্ত্ৰ উচ্চাৰণৰ যোগেদি আচলতে সৰস্বতী দেৱীক বিদ্যাৰ দেৱীক আৰাধনা কৰা হৈছে জ্ঞানজ্যোতি জুনিয়ৰ কলেজক আৰু তেওঁলোকে সৰুৰ ভিতৰত আচলতে যথেষ্ট সুন্দৰ আমি দেখিবলৈ পাইছোঁ ডেক'ৰেশ্যন গোটেই নিশা তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে প্লাষ্টিকৰ যিটো প্লেটছ প্লাষ্টিকৰ প্লেটেদি আচলতে সুন্দৰকৈ এটা তেওঁলোকে মণ্ডপ তেওঁলোকে সজাই তুলিছে আৰু ক'ব লাগিব যে ক'ভিডৰ এই সময়ছোৱাত আচলতে সৰুকৈ হ'লেও তেওঁলোকৰ এই পদক্ষেপ সঁচাকৈ শলাগ ল'বলগীয়া ইতিমধ্যে সৰস্বতী পূজা আৰম্ভ হৈছে আৰু পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণৰ মাজেদি চলিছে জ্ঞানজ্যোতি জুনিয়ৰ কলেজৰ সৰস্বতী আৰাধনা আমাৰ ইয়াতে উপস্থিত আছে জ্ঞানজ্যোতি জুনিয়ৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকল আৰু শিক্ষক শিক্ষয়িত্ৰীসকল মোৰ ইফালে আছে কলেজৰ শিক্ষয়িত্ৰীসকল আৰু মোৰ ইফালে আছে কলেজৰ ছাত্ৰ ছাত্ৰীসকল আমি শিক্ষকসকলৰ পৰা প্ৰথমতে আৰম্ভ কৰিম বাইদেউ ক'ভিডৰ মাজেদি আপোনালোকে আজি সুন্দৰকৈ পাতিছে কি ক'ব এই মুহূৰ্তত আজি সৰস্বতী পূজা
এতিয়া আমি আজি সরস্বতী পূজার এটা পবিত্র দিনটু পালন করে আসো জ্ঞানর দেবী বিদ্যাবুদ্ধির দেবী আমার কলেজাতে একটু আমি পালন করছো যেহেতু আমি বছরে বছরে করিমে কোভিড হলেও এতিয়া আমি সব নিয়মবিল মানি চলি আমি আজি পালন করে আসো আর আমার এই যে প্যান্ডেলটু মানে সজোয়া হয়েছে এই আমার স্টুডেন্টর এটা মানে খুব সুন্দর পদক্ষেপ বলে আমি কো আর সবে আসো ভাল লাগিছে সচাই কব সুন্দর পদক্ষেপ আপনার সঙ্গে কথা পাতিম কি কব আজি কিবা বেলেগ প্ল্যান আছে নাকি কারণ পূজা অলপ সময় পিছতে শেষ হয়ে যাব নমস্কার সবকে আজ সরস্বতী পূজায় আমার প্রত্যেক বছরে এনেকা হয় আমার স্টুডেন্টর এনেকা ধুনিয়া একটা পদক্ষেপ লৈছে সব বস্তু ইয়াতে করেছে বিরাট ভাল লাগিছে আর একো কোয়া নাই আমি কোভিড প্রটোকল মানি সব করে আছো আর যেনকা আমার এজ ইউজুয়াল সব কাম বন হয় এই এনেকাই কম বলে ভাবিছো আর আশা রাখিছো ভালকে হবে পূজা শেষ হওয়ার পিছত কি প্ল্যান আছে পূজা শেষ হওয়ার পিছত নাই আমার দায়িত্ব আছে কলেজত স্টুডেন্টবোর চাব লাগিব সবকে আহিব গেস্ট আহিব রিসিভ করিব লাগিব এইটুই স্বাভাবিকতে শিক্ষয়িত্রীসকল আসলে নিজের নিজের দায়িত্ব পালন করব অল্প পিছতে খিচড়ি বৃত্তি নেব আমার তো উপস্থিত আছে ছাত্র ছাত্রী সকল তারা কথা পাতিম আজি প্রোগ্রাম কি ইয়ার পিছত কিবা প্রোগ্রাম আছে নাকি ইয়ার পিছত আমি তো এনে ইয়াতে আছো আজি বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী মার আমি চরণত প্রণাম জানাইছো আর তেওর চরণত প্রণাম জানাই এফাকি বন্দনা গাব সরস্বতী বন্দনা গাবা ধুনিয়া ॐ सरस्वते महाभागे विद्ये कमललोचने विश्वरूपे विश्वलक्ष्मी विद्यं देहि नमस्तुते जय जय देवी सरसर हरे कुशयुग सफित मुक्त हरे বীণারঞ্জিত পুস্তক হস্তে ভগবতী ভারতী দেবী নমস্তুতে ওম সরস্বতী মায়ে নমঃ ওম বিনপানি মায়ে নমঃ ওম ভগবতী ভারতী দেবী নমঃ নমঃ ধুনিয়া আসলে সোশ্যাল মিডিয়ার যুগের এই জেনারেশনত বহুতে কয় যে সরস্বতী বন্দনা বা দেবী বন্দনা গাব নয় যাব কিন্তু আজি যে জেনারেশন আজি দেখাই দিলে গায়ে শুনালে ধুনিয়া সরস্বতী বন্দনা আমি ছাত্রসকলের কথা পাতি আজি তোমালোকর কি প্ল্যান ইয়াতে প্রোগ্রাম শেষ হবো তারপর কি করবা এটা তো আমি আছো আর মতলব হামলোক ইহা পর জ্ঞানজ্যোতি মে হামলোক এক স্টুডেন্ট হ্যাঁ তো আবি হামলোক বার বার আতে হাম লোক কো বহুত আচ্ছা লাগতে ইয়াহ পর জ্ঞান জ্যোতি ইয়াহ পে তো প্রসাদ লোগে খিচড়ি ভি খাওগে উসকে বাদ ক্যা প্ল্যান হ্যায় সচমুচ বলো সচমুচ তো বলো তো ঘুমনে জায়েঙ্গে হাম কাহাঁ ঘুমনে জাওগে আবি হাম লোক জায়েঙ্গে অলগ অলগ স্কুলস মে জায়েঙ্গে দুসরা স্কুলস কে দেখেঙ্গে কি কেসা হো রাহা হ্যায় কাহাঁ পর কেসে কোভিড কো লেকে কেসে প্রিপারেশন চল রাহা হ্যায় বাদ মে কাহাঁ পর ক্যা হ্যায় ফির পন্ডাল বানায়ে হাম লোক এসে ঘুমেঙ্গে হর স্কুল মে দেখেঙ্গে উসকে বাদ দেখ কে খিচড়ি ভিচড়ি খা কে ঘর আ জায়েঙ্গে সচাই কব লাগবে আজির দিনটো কিন্তু সঁচাকৈ ছাত্র ছাত্রীসকলৰ এটা উদযাপনের দিন আজি পূজা শেষ হওয়ার পিছত বিভিন্ন স্কুলসমূহত যাব যদিও মই আকৌ জনাই আছো আজি যথেষ্ট অনাড়ম্বরভাবে কিন্তু এবার সরস্বতী পূজা আয়োজন করেছে বিভিন্ন স্কুল কলেজ আর তারপর ধীরাজ ধন্যবাদ জানাইছো আপনার আমাক বঙাইগাঁওয়ের এই সকল শিক্ষার্থীর মনের কথা জানার এই মুহূর্তে যাব বিচার তেজপুরলৈ তেজপুরত আমার বিউরো রূপজ্যোতি গোস্বামী আছে রূপজ্যোতি আপনার ওসরলে আইছো সরস্বতী পূজা উপলক্ষে তেজপুরত কি ধরনের পরিবেশ শিক্ষার্থীসকলের মনের কথা কিছু জানাও আজি সরস্বতী পূজা জ্ঞানের দেবী সরস্বতী মাক সন্তুষ্ট করবল ধূপ দীপ নৈবেদ্যলে সাজি কাছি ওলাই আহিছে ছাত্র ছাত্রীর শিক্ষক শিক্ষয়িত্রী আর মই উপস্থিত আছো বর্তমান তেজপুর গুরুকুল বিদ্যালয় তেজপুর গুরুকুল বিদ্যালয় এনেদরে দেখবলে পাওয়া গেছে মাক সন্তুষ্ট করবল এয়া ধূপ দীপ নৈবেদ্য এনেকে আগবহা হয়েছে ক্যামেরা পার্সন পরশে দেখাইছে এই দৃশ্য ধূপ দীপ নৈবেদ্য আগবহায় এনেদরে মার শ্রীচরণত আঁঠু লৈছে যাতে যিসকল ছাত্র ছাত্রী আছে সেই সকল ছাত্র ছাত্রীয়ে বছরটো সুন্দরভাবে শৈক্ষিক দিকত আগবাহি যাব পারে তারে কামনা করে এনেদরে ধূপ দীপ নৈবেদ্য আগবাইছে ছাত্র ছাত্রী সকল আর কণ কণ ছাত্র ছাত্রী সকল অহা দেখিবলৈ পোৱা গৈছে আর এয়া তার দৃশ্য মই পুনৰবাৰ কৈছো ধূপ দীপ নৈবেদ্য লৈ এনেদরে মার শ্রীচরণত আশীর্বাদ লৈছে যাতে বছরটো সুকলমে পার হয় আর
তেওঁলোকৰ শৈক্ষিক জীৱন সুকলমে পাৰ হয়। ইয়াত একাংশ ছাত্ৰ ছাত্ৰী আছে তেজপুৰ গুৰুকুল বিদ্যালয়, তেওঁলোকৰ পৰা মই পুনে পুনে সৰস্বতী বন্দনা এটা শুনিব বিচাৰিছোঁ। আৰম্ভ কৰক। হয়, জয় জয় হে ভগৱতী সুর ভারতী তব চরণো প্রণামহ। জয় জয় হে ভগৱতী সুর ভারতী তব চরণো প্রণামহ। নাদ ব্রহ্মময় জয় ভাগেশ্বরী, নাদ ব্রহ্মময় জয় ভাগেশ্বরী, শরণং তে গচ্ছামহ। জয় জয় হে ভগৱতী সুর ভারতী তব চরণো প্রণামহ। জয় জয় হে ভগৱতী সুর ভারতী তব চরণো প্রণামহ। নাদ ব্রহ্মময় জয় ভাগেশ্বরী, নাদ ব্রহ্মময় জয় ভাগেশ্বরী, শরণং তে গচ্ছামহ। জয় জয় হে ভগৱতী সুর ভারতী তব চরণো প্রণামহ। ধন্যবাদ। ৰূপজ্যোতি, ধন্যবাদ জনাইছো আপোনাক এই সখী প্ৰতিষ্ঠানখনৰ সকলোৰে মনৰ কথা জনোৱাৰ বাবে। আৰু তেওঁলোকে বিশেষকৈ দেৱী বন্দনাৰ এই মুহূৰ্তত পৰিৱেশ মুখৰ কৰি তুলিছে আৰু এইদৰে আজিৰ দিনটোত দেখা গৈছে প্ৰতিখন শিক্ষানুষ্ঠানত শিক্ষাৰ্থীসকল আহিছে, মহাবিদ্যালয় বিদ্যালয় সকলোতে শিক্ষাৰ্থীসকলে তেওঁলোকৰ শৈক্ষিক উত্তৰণ কামনা কৰিছে। আৰু কোভিড সময়ছোৱাত তেওঁলোকৰ যিদৰে পাঠগ্ৰহণত বাধাৰ সৃষ্টি হ'ল, অনাগত সময়ছোৱাত যাতে তেনে পৰিৱেশ নহওক, তেওঁলোকৰ শিক্ষাৰ জীৱনত শৈক্ষিক জীৱনত কোনো ধৰণৰ বাধাৰ সৃষ্টি নহওক সেই আশাই কৰিছে তেওঁলোকে, আমিও সেই আশাকে কৰিছোঁ। আৰু আজিৰ আমাৰ এই বিশেষ অনুষ্ঠান মিড মৰ্ণিং ইয়াতে সামৰিছোঁ। ধন্যবাদ।